সত্ৰীয়া ওজাপালি এটা পৌৰাণিক প্ৰাক শংকৰী যুগৰ এটা সম্পদ, যি সম্পদ সত্ৰসমূহত সংৰক্ষিত হৈ আছিল। যে আমি জানো যে ওজাপালিৰ 3টা ভাগ আছে, সেইটো শুকনানী, বিয়হী আৰু সত্ৰীয়া। উজনি অসমৰ সত্ৰসমূহত ওজাপালিটোক খুব অতি সন্মানেৰে সত্ৰসমূহত ৰখা হৈছিল আৰু নিৰ্দিষ্ট উৎসৱত সেই ওজাপালি ব্যৱহাৰ হৈছিল। কিন্তু অতি সুন্দৰ কথা যে আমাৰ সংগীত নাটৰ একাডেমীৰ যিসকল বিষয়ববী আছে তেখেতসকলক আমি ধন্যবাদ জনাব লাগিব যে সেই আপুৰুগীয়া সম্পদসমূহ তেখেতসকলে বাহিৰলৈ ওলাই আনিছে। আৰু আমি বিভিন্ন সময়ত আমি ওজাপালি পৰিৱেশন কৰিছোঁ, অসমৰ বাহিৰতো কৰিছোঁ। গতিকে এইটো এটা শুভ লক্ষণ বুলি ভাবিছোঁ। যে আমি জানো ওজা শব্দৰ ব্যুৎপত্তিগত অৰ্থ হৈছে বিজ্ঞ বা পণ্ডিত, কোনো বিদ্যাত পাৰ্গত লোক। কিছু পণ্ডিতৰ মতে প্ৰাচীন বৈদিক যুগৰ উদ্গতা শব্দৰ পৰাই ওজাপালিৰ উৎপত্তি হৈছে বুলি ধাৰণা কৰিব পাৰি। গতিকে স্বাভাৱিক অৰ্থত ক'ব পাৰি এজন কোনো লোক গীত, নৃত্য, বাদ্যত আৰু অভিনয় দিশত নিপুণ নোহোৱাকৈ তেওঁক ওজাপালিৰ আখ্যা দিব পৰা যায়। এতেকে দেখা যায় যে ধৰ্মীয় কাহিনীৰ আধাৰত অৰ্ধনাটকীয় সংগীত অনুষ্ঠানটিৰ নামেই হ'ল ওজা। আমি ফুকনানী আৰু বিয়হীয়া ওজাপালিৰ বিষয়ে আমি অৱগত নকৰোঁ, যিহেতু সময় আমাৰ কম। সত্ৰীয়া ওজাপালিৰ কিমান বৈশিষ্ট্য আছে, সেই বৈশিষ্ট্যখিনি মই ক'ব বিচাৰিছোঁ। যে সত্ৰীয়া ওজাপালিৰ মূল উপাস্য হ'ল শ্ৰীকৃষ্ণ আৰু শ্ৰীৰামচন্দ্ৰ। ইয়াৰ মূল বাদ্য হ'ল খুটিতাল। ওজাৰ সাংগীতিক সাহিত্য হৈছে বৰগীত, কীৰ্তন, দশম, ৰামায়ণ, মহাভাৰত, পুৰাণ ইত্যাদি। ইয়াৰ মূল সঞ্চালন গতি হ'ল ওৰা ৰাখি উলাহত নৃত্য কৰা, সাধাৰণতে পাৱে তাল ৰাখি অভিনয় কৰা, হাতে মুদ্ৰা, মুখে পদ, পাৱে ধৰে তাল, ময়ূৰ সদৃশ আছে সেহি ওজা ভাল। গতিকে ওজাপালিৰ বিচিত্ৰ ৰূপটো হৈছে আংগিক, বাচিক, সাত্বিক তথা শৰীৰজ, মুখজ আৰু চেষ্টাকৃত অভিনয়ৰ দক্ষতা সাব্যস্ত কৰিব পৰাজনেই বিদ্যাত যিজন পাৰে সেই বিদ্যাৰ গৰাকীজনেই হ'ল সঁচা অৰ্থত ওজা বা পটু লোক, এক্সপাৰ্ট লোক কোৱা যায়। ইয়াৰ সাংগীতিক সাহিত্য হৈছে 2টা ভাগত ভাগ কৰা হৈছে, এটা হ'ল শুদ্ধ নাচ, এটা হ'ল অভিনয়। ইয়াৰ 12ৰ পৰা 14টা ভাগ আছে। শুদ্ধ ওজাপালিৰ আমি প্ৰদৰ্শন কৰাৰ সত্ৰসমূহত 2টা প্ৰক্ৰিয়া আছে। এটা প্ৰক্ৰিয়া হ'ল প্ৰায় 12ৰ পৰা 14টা ভাগ আছে, আনটো হ'ল আমি সময়ত সেইখিনি আমি প্ৰদৰ্শন কৰি যাম যিমান পাৰোঁ। কমলাবাৰী সত্ৰৰ সত্ৰীয়া ওজাপালিক ৰজা বিদ্যা আখ্যা দিয়া আছে, ৰজা। যিহেতু তাত সাংগীতিক কিছুমান লয় আছে আৰু যিজন ওজা তেওঁ নিজে গাব লাগিব, তাল ৰাখিব লাগিব, অভিনয় কৰিব লাগিব। সেইকাৰণে সত্ৰৰ অধ্যাপকসকলে কমলাবাৰী সত্ৰৰ বিশেষকৈ সত্ৰীয়াক ৰজা বিদ্যাৰ আখ্যা দিছে। আমি এই ভাগকেইটা ক'ব বিচাৰিছোঁ। মূল আংগিক ভাগ হ'ল 5টা: ৰাগ দিয়া, শ্লোক, গীত, দিহা, মূল পদৰ লগত সম্পৃক্ত কেইটামান ভাগ সাঙুৰ খাই আছে, যেনে কথন। পদৰ লগত মূল যিটো কাহিনী, সেই কাহিনী ভাগ হ'ল পদ বুলি কোৱা হয়। পদত কিছুমান সম্পৃক্ত আছে, তে কথন, কথা কেনেকৈ কয়। পদ জোৰণি, তাত বেলেগ বেলেগ তাল দিয়া আছে। ধুৰা, বাদ্যখিয়ালী, উপদেশ। ইয়াৰ উপৰিও পৰিৱেশনৰ আৰু এবিধ প্ৰক্ৰিয়া আছে, সেয়া হৈছে ৰাগ। 2য় পৰ্যায়টো হ'ল ৰাগ দিব লাগিব, শ্লোক, গীত, ৰাগ, মালিতা। আমাৰ সত্ৰীয়াত ৰাগিনী নাই, ৰাগ মালিতা আছে, ৰাগ চাৰণ আছে। আমি ওজাপালিত সময় সাপেক্ষে দেখুৱাবলৈ চেষ্টা কৰিম। এই 2বিধ ওজাপালিৰ সাংগীতিক উপাদানেৰে সত্ৰীয়া নৃত্যৰ এক পূৰ্ণাংগ নান্দনিক অভিনয় কৰা যথেষ্ট সম্বল আমাৰ সত্ৰীয়া ওজাপালিত আছে। আমি যথাসাধ্যে দেখুৱাবলৈ চেষ্টা কৰিছোঁ। ওজাপালিৰ শিকন পদ্ধতিটো মই অকণমান কৈছোঁ
যে সত্ৰীয়া নৃত্য গীতৰ বেলিকা তো ওজাপালিৰ শিকন পদ্ধতি অলপ বেলেগ ধৰণৰ। পৌৰাণিক ঋষিমুনিসকলে যেনেকৈ শিষ্যই যিটো ছাত্ৰ বুলি কয়, সত্ৰ সমাজত ছাত্ৰ বুলি নকয়, ছাত্ৰ বুলি কয়, সেই ছাত্ৰসকলে এতিয়াও সেই পৌৰাণিক যিটো ট্ৰেডিশ্যনেল ৰক্ষা কৰি সত্ৰসমূহত আছে। যিহেতু শিষ্যই গুৰুৰ গৃহত থাকি পেলাই শিক্ষা গ্ৰহণ কৰিছে। এতিয়াও কাঠৰ চৰিয়াত তামোল পাণ আৰু খৰচা দি গুৰুৰ ওচৰত প্ৰায় 6 মাহৰ পৰা এবছৰ পৰ্যন্ত শিক্ষা গ্ৰহণ কৰে। আৰু সেই শিক্ষা গ্ৰহণত তেওঁ যেতিয়া সাফল্যমণ্ডিত হ'ব, তেতিয়া আমাৰ এটা মহল বুলি কয়, যে ওপৰলৈ অধ্যাপকসকলক গোটাই এটা মহল পাতি ইণ্টাৰভিউ, আফটাৰ ইণ্টাৰভিউ যদি তেওঁ পাছ কৰে, তেওঁক ওজা হ'বৰ কাৰণে তেওঁক মঞ্চলৈ মানে আগুৱাই দিয়ে। সেইটোকে ওজাৰ উঠাৰ পদ্ধতি এনেকুৱা ধৰণৰ যে আমি যিটো বাৰ্থডে পাতিছোঁ, বাৰ্থডেৰ কাৰণে যিখিনি অভিভাৱকে যিটো খৰচ কৰে, যিটো এৰেঞ্জমেণ্ট কৰে, সেইটো মানে অভিভাৱকজনে কৰে। বিভিন্ন ধৰণৰ গেষ্ট মাতে, মানুহ মাতে, আৰু ওজা উঠাৰ আগদিনা ওজা আগত হৈ থকাসকলক গামোচা আৰু শৰাই দি তেওঁলোকক নিমন্ত্ৰণ জনায়। আৰু সেইদিনাখন সত্ৰাধিকাৰৰ সমন্বিতে আৰু গুৰু কীৰ্তন, মহাপুৰুষ গুৰুজনাৰ শংকৰদেৱ আৰু বদলাপদ্মতাৰ গুৰু কীৰ্তনৰ মূল দিনাখন ওজা উঠে। আৰু সেই অনুষ্ঠানটো এটা মাংগলিক ভাল অনুষ্ঠান। সেই অনুষ্ঠানত তেওঁৰ যেতিয়া যিদিনাখন ওজা হ'ব, সেইদিনাখন বা তেওঁৰ নাম হ'ব ওজা। গতিকে ওজাপালিৰ অন্যত থাকি অলপ বৈশিষ্ট্যটো অলপ বেলেগ ধৰণৰ। মই ওজাপালিৰ বিষয়ে ক'লোঁ। আমি ওজাপালিত ব্যৱহাৰ কৰা ৰাগ হ'ল বন্ধা ৰাগ। কমলাবাৰী সত্ৰই ৰাগ দুবিধ ব্যৱহাৰ কৰে, এটা হ'ল মেলা ৰাগ, এটা হ'ল বন্ধা ৰাগ। মেলা ৰাগখিনি আমি গম পাওঁ মহাপুৰুষ গুৰুজনৰ সেই সম পৰ্যায়ৰ ৰাগ আছিল, কিন্তু পৰৱৰ্তী সময়ত যে আমি জানো যে বিয়া সংগীতৰ এটা নতুন সংস্কৰণত এটা ওজাপালিৰ সত্ৰীয়া ওজাপালিৰ সৃষ্টি হ'ল। আৰু সেই সময়ত গুৰুসকলে এবিধ ৰাগ মানে তৈয়াৰ কৰিছিল, সেইটো আমি বন্ধা ৰাগ বুলি কওঁ। আৰু আমি জানো যে শয্যা গীতৰ লগত ইয়াৰ ৰচিতা খাই আছে, যে 8ম শতিকাৰ পৰা 11 শতিকাৰ সেই সময়ছোৱাত যিটো শয্যা গীতৰ হৈছে, সেই আৰ্হিতেই ওজাপালি হৈছিল। আৰু সেই আৰ্হিৰ মৰ্মেই সত্ৰীয়া ওজাপালিৰ ৰাগসমূহ হৈছে। ৰাগত একো নাই, আমাৰ মেলা ৰাগৰ দৰে ঠিক একেটাই। কমলাবাৰী সত্ৰ মানে 5টা যিটো ভাগ থাকে, উকাৰ হুকাৰ তাৰ ঘূৰ্মৰ্দন, কিন্তু মাত্ৰ বন্ধা ৰাগটোত টানেনা বা হেৰেৰি আৰম্ভ কৰা হয়। আৰু মেলা ৰাগবিলাক ৰাম ইত্যাদি আৰম্ভ কৰা হয়। আমি বৰ্তমান ৰাগৰ এভাগ ৰাগ দি তাৰ লগত কেনেকৈ ওজা, শুদ্ধ ওজাত ব্যৱহাৰ কৰা হয়, আমি তাক ক'বলৈ গৈছোঁ। আৰু সত্ৰীয়া ওজাপালিৰ মূল পাক হৈছে খোপ টিলিং, আৰু মূল বাদ্য হৈছে এভাগী তাল মাত্ৰ খুটি তাল, ইট ইজ কল্ড খুটি তাল। সত্ৰীয়া ওজাপালিত স্বাভাৱিক প্ৰমাণ হিচাপে এবিধ মূল পাক থাকে। ঠিক কিছু কিছু কৈছে সত্ৰৰ খোপ টিলিং এই পাকভাগত চকোৱা পাক বুলি ক'ব বিচাৰিছে, চকোৱাৰ পাক। আৰু সত্ৰৰ যিটো ওজাপালিৰ তাল, কিন্তু সত্ৰীয়া নৃত্যৰ লগত ওজাপালিৰ তালৰ কিন্তু পাৰ্থক্য আছে। আমাৰ ওজাপালিৰ তাল আছে একতাল, এতাল, মানে জোনজুনি তাল, থুকনি তাল। সেইখিনি তালৰ অকল তালৰ লগত, খুটি তালৰ লগতে ব্যৱহাৰ হয়, যাক আমি পৰিতাল বা চুটকলা এইবিলাক আমি তাল ব্যৱহাৰ কৰোঁ। ইয়াৰ লগত অমিল আছে। আমি কেনেকৈ তাৰ দুভাগ হৈ দেখুৱাই দিম। এতিয়া মোৰ লগত সংগত কৰিব আমাৰ তেখেতে, অৱশ্যে তেওঁলোকক চিনাকি কৰি দিলে, কিন্তু মোৰ লগত সংগত কৰিব নিৰঞ্জন বৰবায়ন। তেওঁ বিদেশত বিভিন্ন অঞ্চলত গৈ তেখেতে সত্ৰীয়া সংগীতৰ যিটো এটা গৌৰৱ কঢ়িয়াই আনিছে। লগতে মুকুন্দ বৰবায়ন, তেখেতে নৃত্য গীত বাদ্যত বিদেশত গৈ তেওঁ যথেষ্ট সমাদৰ লাভ কৰিছে, আৰু তেওঁ জুনিয়ৰ ফেলোশ্বিপ গ্ৰহণ কৰিছে। আৰু লক্ষ্যজিৎ তেওঁ অভিনয়ত বৰ সুন্দৰ চোকা আৰু সত্ৰীয়া বায়ন। গতিকে এই সকলোকে আমি আমাৰ লগত সংগত কৰিবলৈ আনিছোঁ। তেওঁলোকক আমি বন্ধা ৰাগ পৰিৱেশন কৰিবলৈ মই অনুৰোধ জনাইছোঁ। ৰাগ যে ৰঞ্জয়িতী ৰাগ, অৰ্থাৎ যিয়ে মনক ৰঞ্জিত কৰিব পাৰে, যিয়ে মানৱ হৃদয়ত আৱেগ অনুভূতিক আনন্দৰ ভাৱ উদ্ৰেক কৰিব পাৰে, সেই হ'ল ৰাগ। গতিকে আমি বন্ধা ৰাগ কেনেকৈ ব্যৱহাৰ কৰিম, আমি সুহাই ৰাগত কেনেকৈ বন্ধা ৰাগেৰে কেনেকৈ গীত মাত পৰিৱেশন কৰিম, আমি তাৰ অকণমান আভাস দেখুৱাব বিচাৰিছোঁ।
গীত হ'ল সখী চলে কানো। তা না তানে না তা না নে না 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 তা না রে রে তা না না তা না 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 রে তা না নে না তা রি তা না নে না তা না নে না তা না নে না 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 তা না রে রে তা বড় আরো শ্রী কৃষ্ণায় বাসুদেবায় এরে দৈবিনন্দ নায়াস তানে না এ নন্দ গোপ কুমারা গোবিন্দায় নমো আরো নাম পঙ্কজ নাভায় এরে নম পঙ্কজ মালিনে তানে না নম পঙ্কজ নেত্রায় নম সে পঙ্কজং প্রাণের সখী হে চলে কানো বৃন্দাবনে প্রাণের সখী হে চলে কানো বৃন্দাবনে প্রাণের সখী হে প্রাণের সখী হে চলে কানো বৃন্দাবনে আরে চলে কানো বৃন্দাবনে প্রাণের সখী হে চলে
আমি ওজাপালি শৈলীত শুদ্ধ ওজাপালি শৈলীত এভাগী ৰাগ আৰু গীত পৰিৱেশন কৰিলোঁ। এই সত্ৰীয়া নৃত্যত অভিনয় দিশত এই গীতভাগ আমি খোলত কেনেকৈ কৰিম ব্যৱহাৰ অকণমান দেখুৱাই দিছোঁ। ও প্ৰাণে সখী হে চলে কানো বৃন্দাবনে প্রাণে সখী হে চলে কানো বৃন্দাবনে আরে বয়ন চান্দের সুধা নয়ন চকুর দুহুয়া আরে বয়ন চান্দের সুধা বয়ন চান্দের সুধা নয়ন চকুর দো বয়ন চান্দের সুধা নয়ন আমি ইয়াৰ লগত সম্পৃক্ত সুহাই ৰাগৰ লগত দিহা নামৰ এটা বস্তু আছে। দিহা যে আমি জানো যে যেতিয়া বৌদ্ধ বিহাৰৰ দোহাৰ পৰা দিহাটো আহিছে বুলি গম পাইছোঁ। যাই নহওক আমি দিহাসমূহ প্ৰতিটো গীতৰ লগত ৰাগৰ লগত সম্পৃক্ত কিছুমান দিহা ব্যৱহাৰ কৰোঁ আৰু সেই দিহাত আমি কোনো এটা ঘোষা লওঁ আৰু ঘোষাৰ লগত পদটো কিন্তু কীৰ্তনৰ ৪৪ অৱতাৰ গাব লাগে। মই কিয় নাজানো, কিন্তু সত্ৰাধিকাৰসকলে যিমানেই দিহা ব্যৱহাৰ কৰিছে কিন্তু প্ৰথমে প্ৰণাম ৰূপে সনাতন গাব লাগিব। গতিকে অকণমান তাৰ আমি দেখুৱাব বিচাৰিছোঁ উজাৰ শৈলীত।
হস্ত বিষয়ে এই হস্ত ভাষাত বুজায় যিকোনো কাহিনীৰ ভাৱ নিজৰ অন্তৰে প্ৰকাশ কৰিবৰ কাৰণে মুদ্ৰা বা হাতেৰ আংগিক অভিনয় প্ৰতিপন্ন কৰাত হাতৰ ভূমিকা অত্যন্ত গুৰুত্বপূৰ্ণ। কিন্তু সত্ৰীয়াই মুদ্ৰা ব্যৱহাৰ নকৰে, হস্ত ব্যৱহাৰ কৰে। সাধাৰণতে সত্ৰীয়াও যে পতাক, ত্ৰিপতাক, অৰ্ধচন্দ্ৰ, পদ্মকোষ, ভ্ৰমৰ কপোত, মকৰ, গজদন্ত আদি ব্যৱহাৰ কৰে। ওজাপালিৰ শৈলীত শিশু শ্ৰীকৃষ্ণৰ লীলাৰ কেনেকৈ মাটি কৃষ্ণই খাইছিল, মাটি খোৱাৰ দৃশ্যটো ওজাপালিত কেনেকৈ কৰোঁ আৰু সেই দৃশ্যটো আমি অভিনয় দিশত কেনেকৈ ব্যৱহাৰ কৰোঁ, শ্ৰীকৃষ্ণ বাল্যকালৰ মাটি খোৱাৰ কৃষ্ণ আমি অকণমান দেখুৱাব লাগিছোঁ। প্ৰথমে ওজাপালি, তাৰপিছত অভিনয়। এই ভাগ আমি কেনেদৰে ওজাপালিৰ অবিহনে সত্ৰীয়া অভিনয়ত কেনেকৈ কৰিম? কৃষ্ণ, লক্ষ্যজিৎ কৃষ্ণ, যশোদা, মুকুন্দ শইকীয়া। বিস্ময় দে কি আশতি জানে কিন মূৰত নয়য়ে কৰিবে নোৱাৰো এক নিশ্চয় বিস্ময় দে কি হে অদ্ভুত কৃষ্ণৰ মহিমা নোহি কান্ত মোৰ পুত্ৰ মানুহ এহেন্তে পানবিনে ৰসিক গোবিন্দ শ্ৰীকৃষ্ণই লৌন চুৰিকিতে খাই বানৰৰ সহিত
সেই সময়ত মাতৃ যশোদাই গৃহত কৃতকৰ্ম কৰাৰ পাছত সেই অৱস্থা বান্দৰৰ সহিত থকাত সি তেওঁক বান্ধিবৰ কাৰণে যেনেধৰণে কৌশল কৰিছিল, যেনেদৰে খেদা কৰা কৰিছিল, তাৰ আমি ওজাপালিত দেখুৱাব বিচাৰিছোঁ। আৰু ইয়াৰ সমান্তৰালভাৱে সত্ৰীয়া অভিনয়ত আমি কেনেকৈ কৰিম তাক দেখুৱাব বিচাৰিছোঁ। এই ৰাগ আমাৰ যিখিনি ধুৰা আছে, ধুৰাবিলাক বেলেগ ধৰণে বনা আছে। কিছুমান ধুৰা, প্ৰতিটো ধুৰাত হেৰে ৰি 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 তা না নে না, প্ৰতিটো ধুৰাত দিয়া আছে। এতিয়া আমি মাতৃ যশোদাই কৃষ্ণক কেনেকৈ বন্ধন কৰিবৰ কাৰণে খেদিছিল আমি সত্ৰীয়া অভিনয়ত দেখুৱাব বিচাৰিছোঁ। যশোদা কৃষ্ণ কনেন্দ্ৰ খেদিয়ে এৰে ভয় যেন পলান্ত মাব কলাগনে দি কৃষ্ণ পলা যা এৰে যোগী যাক নপাবে নিৰ্মল মনে সদা এৰে হেন মাধৱক খেদি ফুৰন্ত যশোদা আই পলাইবে নোৱাৰি যেন ৰাৱে কপতে কান্দতে তুমি হাতে মুখ ময়ে কৃষ্ণ পলা যায় যশোদা খেদা মুকলি মাতাৰ চৰি। আমি এটা কথা ক'ব বিচাৰিছোঁ যে আমি কিছুমান কালীদমনৰ খণ্ড বা তালফলকৰ খণ্ড ইমানেই তাত ধুৰা আছে, সেই ধুৰাসমূহ যদি আমি অতি কম সময়তে শেষ কৰিব নোৱাৰোঁ, এটা পালিত মানে 3 ঘণ্টা লাগে। গতিকে আমি যে কৃষ্ণই যেতিয়া কালীৰ হ্ৰদত জাপ দিলে, তেতিয়া কালীৰ হ্ৰদত কৃষ্ণৰ মোহিনী ৰূপ দেখি কালীয়ে এটা কৃষ্ণৰ বৰ্ণনা কৰিছিল। সেই বৰ্ণনাটো মই দি আছোঁ। নীল এৰে নীল নিৰদ সুম শৰদ শ্যাম শোভিত, এনেকৈ আছে। নীল নিৰদ সোম শৰদ শ্যাম শোভিত বৰণা
ওজাপালিৰ শৈলীটো হ'ল আমি কেনেকৈ এটা অভিনয় যদি কৃষ্ণৰ বৰ্ণনা যদি কৰিবলৈ যাওঁ সেই কৃষ্ণৰ বৰ্ণনাটাত সেই নীল নিৰদ কেনেকৈ কৰিম এটা আমি তুৰাগ তা নি না না নে না না তা না নে না তা তুৰাগত হ'ল এতিয়া আমি অভিনয়টো সত্ৰীয়া যদি অভিনয়খিনিক আমি সৰ্বাংগ সুন্দৰ কৰিব পাৰোঁ সেই কৃষ্ণ বৰ্ণনাটো কেনেকৈ কৰি পাম নীলা নিৰদ হোম শৰদ শ্যাম শোভিত বৰণ এ ৰূপ ঢলা ঢলা বৰণ বিমল কমল অৰুণ শৰণ নীলা নিৰদ শ্যাম শোভিত বৰণ আই ৰূপ ঢল ঢল বদন বিমল কমলয় অৰুণ শৰণ শ্ৰীকৃষ্ণ আৰু তাল ফলকৰ এটা মানে দশমৰ এটা কাহিনী তাল কৃষ্ণ আৰু বলভদ্ৰ যেতিয়া বৃন্দাবনত নৃত্য গীত বাদ্য কৰিছিল তেতিয়া সেই মানে তাত থকা পশু পক্ষীয়েও তেওঁৰ ৰূপ দেখি অতি আশ্চৰ্য প্ৰকাশ কৰিছিল আৰু কৃষ্ণ বলভদ্ৰৰ ৰূপটো গোপবালকসকলে বৰ্ণনা কৰিছিল গতিকে আমি সেই ওজাপালিত আমি ব্যৱহাৰ কৰোঁ আৰু সেই ওজাপালি ভাগ আমি অভিনয়ত কেনেকৈ প্ৰথমতে ওজাপালিত অকণমান দেখুৱাইছোঁ মৰকতমণি নৱঘন দিনী মৰকতমণি নৱঘন দিনী নীলয়া কুঞ্চিত শোভা এৰে ৰলিতে অঞ্জনয় ধৰ চিকন জলিতে অঞ্জনয় ধৰ চিকন ৰূপে ত্ৰিভুৱন ভোভ্যা প্রভুর মরকতমণি নবঘন যিনি মরকতমণি নবঘন যিনি নীলয়া কুঞ্চিত শোভা আমি তাক খোলত অভিনয়ত সেই কৃষ্ণ আৰু বলভদ্ৰৰ ৰূপটো গোপালক সহিতে পশু পক্ষী গছ লতায়ো তেওঁলোকৰ ৰূপ লাৱণ্য দেখি মোহিত হৈছিল আৰু সেইকে আমি খোলত কেনেকৈ ব্যৱহাৰ কৰিম মৰকতমণি নৱঘন যি মৰকতমণি নৱঘন নীলয়া কুঞ্চিত শোভা এৰে দলিতে অঞ্জনায় ধৰ শিক দলিতে অঞ্জনায় ধৰ শিক ৰূপে ত্ৰিভুৱন লোভা প্ৰভুৰ মৰকতমণি মৰকতমণি কুঞ্চিত শোভা
নপুৰ বাজে প্ৰভুৰ চৰণে নপুৰ বাজে পতমণি নৱগণ কুঞ্চিত শোভা। আমি ওজাপালিৰ যিটো দ্বিতীয় ভাগ, সেই দ্বিতীয় ভাগ অকণমান দেখুৱাবলৈ বিচাৰিছোঁ। এতিয়া আমি কৈছিলোঁ যে আমাৰ সত্ৰসমূহত যিটো ৰাগিনীৰ ব্যৱস্থা নাই, আমি ৰাগ মালিতা আৰু ৰাগ চাৰণ ব্যৱহাৰ কৰোঁ। গতিকে আমি এভাগ তেনেধৰণৰ ৰাগ আমি সাৰেং ৰাগ, বন্ধ সাৰেং ৰাগটো আমি দেখুৱাবলৈ গৈছোঁ। চিন ৰাগ মালিতা। চিন্ত্ৰং নাগদন্তং বহলা ভুজ যুগমণিমথনং ভাইব্যং শিৰং ধাৰ্যং আদুৰ্যং বিদৌ শুক্লবৰ্ণং দধাৰ জাতং বৈৰাগ্য ৰাগং নিখিল মুনি সকল ধৰণ সাৰেং ৰাগং। ইয়াতে ৰাগ মালিতা আছে, ইয়াতে ৰাগ চাৰণ হ'ব। তা ডিং, সেইটো সকলোৱে অভিনয় কৰিছে বাৰু, বৰ সুন্দৰ এটা মানে সত্ৰীয়া নৃত্যত অভিনয় কৰিছে। তা ডিং ডিং না ডিং ডিং, তা ডিং না ডিং না ডিং ডিং। ইয়াৰ লগত সংপৃক্ত আছে কীৰ্তন। মহাপুৰুষ গুৰুজনে লিখা যি কীৰ্তনক আমি ব্যৱহাৰ কৰিম, তাৰ লগত বন্ধা আছে। এ জগন্নাথ অনাথ থাপিও চৰণে। আমি ইয়াৰ লগত ধুৰা বাদ্যশৈলী আছে, যে কোনো এটা বাদ্যশৈলী হ'ল আগৰ আমাৰ কিছুমান বাদ্যযন্ত্ৰ আমি হেৰাই গৈছে, ঢোক ঢাল, সেই ঢালবিলাক অৱশ্যে অংকীয়া ভাওনা আমি ৰামবীজত দেখিছোঁ। তদনন্তৰে ঢাক ঢোল বজাই ৰামচন্দ্ৰ যেতিয়া ৰাজসভালৈ আহিছিল, সেই অনুক্ৰমে ওজাপালিটো আছে। অক্ৰিয়া নন্দয়াজু, যেতিয়া কালিহৰ্দৰ পৰা যেতিয়া ৰমন দ্বীপলৈ পঠাই দিলে, ওপৰে পুৰন্তবকী পৰে মৰি মৰি খলকত যায় জনে জেদুৰ উপৰি,
কালিৰ হ্ৰদত ইমান বিষ আছিল, ওপৰেদি পক্ষী যদি উৰি যায় তেতিয়া সেই বিষত পৰি গৈছিল। সেইসকল লোকে কালিক তাৰ পৰা কেনেকৈ নিৰাময় কৰিব পাৰে, খেদিব পাৰে, তাৰ কাৰণে সেই প্ৰজাসকলে সদায় ঈশ্বৰক প্ৰাৰ্থনা কৰি আছিল। সেই শ্ৰীকৃষ্ণক কালি হ্ৰদৰ পৰা ৰমণ কৰাৰ পাছত সেই লোকসকলে আনন্দ কৰিছিল, তাৰমানে দেৱতাসকলে পুষ্পবৃষ্টি কৰিছিল। তাৰ আমি অকণমান বাদ্য খেলি দেখিবলৈ বিচাৰিছোঁ ওজাপালিত। আমি উপদেশ এতিয়া অংকীয়া ভাওনাৰ শেষত আছে। আহে লোকসকল সামাজিক দেখ শূন্য শ্ৰীকৃষ্ণ জৈষ্ণ ৰূপ মল্লমতী চক্ষুৰে নাচাই শুদ্ধ মনে চালে। আপোনাৰ যেনেকৈ যি নীতি বচন যি বাক্য দিছে ঠিক তেনেদৰে ওজাপালিতো কৈছে যে সেই লোকসকল আপোনালোকে হৰিভক্তিৰ ওচৰ চাপক, হৰিভক্তিৰ বিনে এই যুগত আৰু কোনো গত্যন্তৰ নাই। সেই আমি উপদেশমূলক শেষত ওজাৰ উপদেশমূলক ভাগ গাই সামৰিব বিচাৰিছোঁ। আৰু আমি কৈছোঁ আমি যথেষ্ট আৰু মানে বহুত আছে, কিন্তু আমি সময়ৰ লগত মানে তাগিদাত আমি ছুটি কৰিব লগা হৈছে। যেই নহওক আমি উপদেশ ভাগ গাই সামৰিব ধৰিছোঁ। একি ৰাম নাম ভজৰে পা মৰু মন হে। হৰি হে কাল সৰ্পে গিলে ধৰি, কাল সৰ্পে গিলে ধৰি কিলে কতে যাইব মৰি। কাল সৰ্পে গিলে ধৰি তিলে কতে যাইব মৰি। যাইবে লাগে জমৰ কৰণে, হাই হাই যাইবে লাগি জমৰ কৰণে। अति सुंदर प्रस्तुति। सत्रिया केंद्र की ओर से आप सभी कलाकारों को बहुत बहुत धन्यवाद। ये है सत्रिया परंपरा, जो रूट है हमारे, और आप सभी लोग सत्रिया से जुड़े हुए हैं। थैंक यू। अपना लोग पाए। ठीक है। आज हमारे दूसरे वक्ता है प्रतिशा सुरेश जी। प्रतिशा सुरेश जी यूँ तो आसाम के हैं, लेकिन
पिछले कई वर्षों से मुंबई की निवासी है और क्षत्रिय परंपरा के ऊपर काफ़ी काम आप करते आ रही है। आपने अपना शिक्षा अध्यापक रसेसर से क्या बोरबायन से शुरू किया, फिर घनकंठ बोरा बोरबाइन जी से, हरिचंद भूया बोरबाइन से भी आपने शिक्षा प्राप्त किए हैं। क्षत्रिय डांसर के रूप में आपने काफ़ी काम किए हैं और पिछले कई वर्षों से आप मुंबई में रहकर क्षत्रिय परंपरा को आगे बढ़ाते ले जा रहे हैं। ये बहुत ज़रूरी है कि असम और असम के बाहर भी इस परंपरा को प्रचार करना बहुत ही इम्पोर्टेंट है। असम में तो हम लोग सभी लोग कर ही रहे हैं, लेकिन असम के बाहर भी इसका प्रचार प्रसार करना एक बहुत ही बड़ा दायित्व है हमारे सभी कलाकारों के ऊपर। और प्रतिशा जी लगभग कई वर्षों से इस दिशा में काम करते आ रही है। आज आपके जो विषय वस्तु है हार्मोनिटिक्स ऑफ क्षत्रिय ट्रेडिशंस, সত্ৰীয়া পৰম্পৰাৰ সত্ৰীয়া ট্ৰেডিশ্যনৰ যি মানৱীয়তা দৃষ্টিকোণ, সেই বিষয়বস্তুলৈ তেখেতে আমাক আজি অৱগত কৰাব। কাৰণ আমি সকলোৱে জানো সত্ৰসমূহত সত্ৰৰ ভকতসমূহ খুব কম বয়সতে সত্ৰলৈ আহে, তাৰপৰা নিজৰ জীৱন বহু ভকতে তাতে শেষ কৰে আৰু কিছু সময়ৰ তাগিদাৰ কাৰণে হয়তো কিছু ভকত সত্ৰৰ পৰা বাহিৰত আহিবলগীয়া হয়, কৰ্মসূত্ৰে বা ঘৰুৱা সমস্যাৰ কাৰণে কিছুমান বাহিৰত আহিবলগীয়া হয়। কিন্তু বহু শিল্পী, বহু ভকত সত্ৰতে তেখেতসকলে নিজৰ জীৱন ত্যাগ কৰে। তো এইটো এটা আচৰিত ধৰণৰ ত্যাগ আৰু বিশেষকৈ আজি এই সময়ত তেনেধৰণৰ ছেক্ৰিফাইচ কৰাটো বৰ সহজসাধ্য কথা নহয়। দেখাত আমাৰ খুব সহজ যেন লাগে, কিন্তু তেওঁলোকৰ জীৱন যাত্ৰা, তেওঁলোকৰ জীৱন কেনেধৰণে তেওঁলোকে পাৰ কৰে। আজি আমি দেখিলোঁ আমাৰ সন্মুখত 4জন ভকত, তেখেতসকলে নিজৰ পৰিৱেশন আগবঢ়ালে। আৰু 3গৰাকী আমাৰ যি 3গৰাকী পাৰফৰ্মাৰ আছিল, নিৰঞ্জন, লক্ষ্যজিৎ আৰু মুকুন্দ, তেওঁলোকে অতি সুন্দৰভাৱে নিজৰ পৰিৱেশন আগবঢ়ালে। দৈনন্দিন তেখেতৰ এই কাম সত্ৰত থাকি সত্ৰীয়া নাচ, সত্ৰীয়া নাট, সত্ৰীয়া সংগীত, সত্ৰীয়া সাহিত্য, এইবিলাক লৈ তেখেতলোক অনবৰত ব্যস্ত থাকে। আজি আনগৰাকী বক্তাৰ লগতো আমাৰ এগৰাকী শিল্পী আছে, ৰঞ্জন বৰা। ৰঞ্জনো নতুন কমলাবাৰী সত্ৰৰ এজন ভকত। বৰ্তমান তেওঁ চাকৰি সূত্ৰে চুতীয়াত থাকে, তেওঁ স্কুলৰ টিচাৰ আৰু নতুন কমলাবাৰী সত্ৰৰ খুব সুন্দৰ ডান্সাৰ। মই সদায় ৰঞ্জনক কওঁ যে তুমি ডান্সটো প্লিজ নেৰিবা, কাৰণ খুব ভাল নাচে ৰঞ্জনে। চাকৰি সূত্ৰে অলপমান কৰ্মব্যস্ততাৰ কাৰণে কিছুমান বাদ পৰিব, তথাপিতো কিন্তু চুতীয়াত থাকি তেখেতে নিজৰ শিক্ষা প্ৰদান কৰি আছে ষ্টুডেণ্টছৰ লগত। और काफ़ी वर्षों से सत्रिया के ऊपर काम करते आ रहे हैं। तो रंजन को भी मैं स्वागत करता हूं। और प्रतिशा जी कृपया आए, आप अपना वक्तव्य रखें।
নমস্কাৰ প্ৰথমতে মই এটো কথা কৈ লওঁ যে মই ইংলিছ আৰু অসমীয়া দুইটাতে কম আৰু যদি মোৰ এই দুইটা ভাষাত কওঁতে কিবা ভুল হয় যাতে আপোনালোকে ক্ষমা কৰি দিয়ে I welcome you all. Namaste to everyone. মোৰ সন্মুখত আছে মোৰ অধ্যাপক শ্ৰীযুত ঘনবৰা বৰবায়নদেৱ আৰু ইয়াত থকা সকলো গুণী জ্ঞানী সত্ৰীয়া নৃত্যৰ ষ্টুডেণ্ট শিক্ষাৰ্থীসকলক সত্ৰৰ পৰা অহা গুণী জ্ঞানী সকলো বৰবায়ন সকলোকে মোৰ সেৱা জনাইছোঁ I offer my namaskar to all scholars and those who have come from outside and those who are practicing here. So I'm going to start my presentation, which will be on the PPT, and I will be speaking, plus I will request Ranjan, who has been already introduced to you, to do a demonstration as we go on. So I will request Ranjan to sit down, because he'll be quite tired if he keeps standing. He tak moi bohibole onurodh korisu ken thiyo hi thakile tar bhoriu bikhab pare or jiye নহওক So the topic today that I have chosen is hermeneutics. Now this word hermeneutics, it is the whatever we know, interpretation, how we interpret something, it is a study of interpretations. So আমি কিবা এটা বস্তু জানিলে তাৰ ব্যাখ্যাটো জানো ডেফিনেশ্যন সেই ডেফিনেশ্যনটো আমি ষ্টাডি কৰোঁ আকৌ that এই ডেফিনেশ্যনটো কোন ক'ৰ পৰা কেনেকৈ আহিলে এই ডেফিনেশ্যনটো ইয়াত প্ৰযোজ্য হয় নে নহয় সেইটোৱে হৈছে hermeneutics. Hermeneutics started with biblical interpretations, but it has now become a term which we use for other interpretations also. So we know that the Sattriya tradition is based on Satra. Ami kau Hotra. Hotra ami hokolwe jano already Pandit hokole koise. The scholars have already established the word Satra. So Mahabharator arambhanite juntu yajna hoisile Naimisharanye Shaunakasya Kulapate Dwadasha Varshike Satra. সেই 12 বছৰ জোৰা যোনটো যজ্ঞ হৈছিলে সেই যজ্ঞটোৰ নাম আছিলে সত্ৰ so for 12 long years the yagna that took place in Naimisharanya by Shaunak Rishi Shaunak that yagna was called Satra. Now having said that সত্ৰ এটা যজ্ঞ কি যজ্ঞ হৈছে এটা আমাৰ অতীজত ঋগবেদৰ যজ্ঞ হৈছিল অজুৰবেদৰ যজ্ঞ হৈছিল যজ্ঞক আমি ঈশ্বৰৰ উপাসনা কৰোঁ সেইটোৱেই হ'ল থুলমূলভাৱে যজ্ঞ কিন্তু যজ্ঞ বিশেষ তাৰ পিছত দুই প্ৰকাৰৰ হ'বলৈ আৰম্ভ হ'ল so the whole concept of yagna later on changed to one that started having malpractices য'ত আমাৰ বলি প্ৰথা আৰম্ভ হ'ল আৰু ইটো তাৰ পিছত আৰম্ভ হ'ল য'ত বৈষ্ণৱ ধাৰাৰ ওপৰত সাত্বিক যজ্ঞ so সাত্বিক যজ্ঞ য'ৰ পৰা আমাৰ সত্ৰ শব্দটো আহিছে য'ত বলি প্ৰথা নাই সাত্বিক মানে আমি সকলোৱে জানো আমাৰ সত্ৰটো আছে আমাৰ আত্মাত so যোনটো যজ্ঞ আমি আত্মাৰ পৰা কৰোঁ সেইটো হ'ল সত্ৰ আৰু তাৰ পৰাই আমাৰ নাম হ'ল আমাৰ শৈলীটোৰ নাম যদিও গুৰুজনায়ে সেই শৈলীটোৰ নাম বা সেই পৰম্পৰাটোৰ নাম বা সেই সম্প্ৰদায়টোৰ নাম সত্ৰীয়া দিয়া নাছিলে কিন্তু সত্ৰ শব্দটোৰ ওপৰত এই গোটেই বস্তুটো আমাৰ আৰম্ভ হৈছিল the whole concept of Sattriya started on the foundation of Satra. Now this foundation is a visual art is what I'm going to talk on today. মই আজি যোনটো আমাৰ দৃশ্যকলা তাৰ ওপৰতহে মোৰ বক্তব্য মই ৰাখিম কিয়নো গুৰুজনাৰ
যোনটো his whole writings or his whole work অকল দৃশ্যকলাৰ ওপৰত নাছিল. It was not limited to only the দৃশ্যকলা or what nowadays we call it performing arts, but I prefer to call it a drishyakala. It was varied. It was too huge and too expansive, but it was connected. Gutei bostu khini logot eta connection asile. Aru hei connection is hotra. That connection that we have is hotra. That connection that we have is sattvic. So let us see, when we all say, আমি সবেই কওঁ যে গুৰুজনাই বেছি প্ৰাধান্য দিছিলে শ্ৰৱণ কীৰ্তন, আৰু গুৰুজনাৰ লিখনিটো আমি শ্ৰৱণ কীৰ্তন মাধৱদেৱৰ লিখনিটো শ্ৰৱণ কীৰ্তনেই আমি পাই আহিছোঁ. কিন্তু আমি জানো যে বৈষ্ণৱ ধৰ্মত নৱবিধ ভক্তি আছে. স্মৰণ, পাদসেৱনম, দাস্যম, বন্দনম, শ্ৰৱণ, কীৰ্তন, আত্মনিবেদনম, সাখ্যম, অৰ্চনম. গুৰুজনাই কি বাকীকেইটা এৰি দিছিলে নেকি? ডিড হি লিভ away all the other 7? সেইটো এৰি দিয়া নাছিলে. আমাৰ এটা কথা কোৱাৰ এটা নিয়ম আছে যে আমি কাপোৰ কানি, ভাত চাত, এই যোনটো আমাৰ কোৱাৰ নিয়ম, সেইটো আমি বেলেগ বেলেগকৈ নকওঁ. যেতিয়া আমি কওঁ ভাত চাত বা কাপোৰ কানি, আমি সেইটো এই মানে বেলেগ বেলেগখন চুৰিয়াখন চোলাটো এনেকৈ নকওঁ. সেইকাৰণে যেতিয়া গুৰুজনাই শ্ৰৱণ কীৰ্তন কৈছিলে, তাৰমানে শ্ৰৱণ কীৰ্তন প্ৰথম আছিলে, শ্ৰৱণ কীৰ্তন আৰু বাকীবোৰ পিছত. তাৰমানে গোটেই বাকী কেইটাও তাৰ লগত, বাকী আমাৰ নৱবিধ ভক্তিও তাৰ লগত সংযোগ হৈছিলে. সেইটোৱেই হ'ল আমাৰ ফাউণ্ডেশ্যন. এতিয়া কীৰ্তন মানে কি? কীৰ্তন হ'ল গুণানুকীৰ্তন. আমি কীৰ্তন কৰোঁ. কীৰ্তন মানে কাৰোবাৰ গুণ কওঁ. গুণ ক'লেহে সেইটো কীৰ্তন হয়, নহ'লে সেইটো বদনামো হ'ব পাৰে. কীৰ্তন যেতিয়া আমি কৰোঁ, এটা আছে কীৰ্তন য'ত আমি আমাৰ গুণ কওঁ, আৰু এটা আছে অনুকীৰ্তন যোনটো আমি আকৌ কওঁ. নাট্যশাস্ত্ৰত কৈছে, নৈকান ততো অত্ৰ ভৱতাম দেৱানাম ছাত্ৰ ভৱনম ত্ৰৈলোক্যস্য অস্য সৰ্বস্য নাট্যম ভাৱানুকীৰ্তনম. নাট্য যোনটো গুৰুজনাৰ মেইন মানে আধাৰ, এই দৃশ্যকলাৰ যোনটো আধাৰ, দ্য ফাউণ্ডেশ্যন অফ দ্য হোল visual art of Sankaradeva is based on Sankaradev's Nat. Because we know, and there are also doubts in our minds, ke baki khini nritya kune banale, who created the other dances. But is it important? Hetu amar karone important nohoy, baki khini kune banale, kiyono ami janu aru hetu amar hatot praman ase je sutradhari naachkhon gurujanai korise. Hetut kuneu nui koribo nwari. The sutradhari dance was created by Gurujan Sankaradeva, because নাট যিহেতুকে তেখেতে বনাইছিলে, তাৰ প্ৰমাণ আছে, লিখিত আছে, চৈত পুথিত আছে যে নাট গুৰুজনাই কৰিছিলে. আৰু এই নাটখন কেনেকুৱা হ'ব? এই নাটখন হ'ব ত্ৰৈলোক্যস্য য়স্য. ত্ৰৈলোক্য তিনিখন লোক য'ত আছে, সেই তাৰ যি তাত ঘটনা হয়, যি তাত হয়, আমাৰ যোনটো দুখ সুখ যি আমি জীৱনত আমাৰ হয়, সেইটোৰ ভাৱানুকীৰ্তন হ'ব. কিন্তু আমাৰ দুখ সুখ নেদেখুৱাই আমাক দেৱতাসকলৰ বা ঈশ্বৰসকলৰ হতুৱাই আমাৰ দুখ সুখ দেখুৱায়, ভাৱ দেখুৱায়. ঈশ্বৰসকলৰ ঘটনাৰ পৰা আমি সেইটোতেই হ'ল কি আমাৰ দৈবিক বস্তুটো. তাৰপিছত এই নাটটো কেনে, হাউ উইল বি, ফাৰ্ষ্ট অফ অল উই আৰ গোয়িং টু ৰিটেল দ্য ষ্টৰিজ অফ নট ordinary human beings. Because আমাৰ যোনটো সাধাৰণ সমাজৰ আমি কথা ক'বলৈ নাযাওঁ, তেতিয়া হৈ যাব, ইট উইল বি ৰিয়েলিষ্টিক. তেতিয়া সেইটো দৈবিক নহ'ব. দেৱতাক কোনেও দেখা নাই, কিন্তু আমি দেৱতাৰ কথাবোৰ মহাভাৰত ৰামায়ণৰ পৰা শুনিছোঁ. কিহৰ কাৰণে শুনিছোঁ? কিয়নো তাৰ পৰা আমি এটা শিক্ষা পাওঁ. চ' সৰ্বোপদেশ জননম নাট্যমেদত ভৱিষ্যাত. ইট উইল বি ইনষ্ট্ৰাক্টিভ. ইনষ্ট্ৰাক্টিভ মানে য'ত আমি কিবা এটা শিক্ষা পাওঁ, আৰু সেইকাৰণে সেই শিক্ষাটোত মনুষ্য ৰূপত, শ্ৰীকৃষ্ণই মনুষ্য ৰূপ ধৰিছিলে, ৰামে মনুষ্য ৰূপ ধৰিছিলে. মনুষ্য ৰূপত আমাক বুজায় যে এই পৃথিৱীত সুখ দুখ আছে আৰু ইয়াত কেনেকৈ আমি চলিব লাগে. এতিয়া
এই যোনটো মই ক'লোঁ যজ্ঞ আৰু যোনটো মই ক'লোঁ নাট, আই মেনশ্যন বোথ yajna and natya. So the natya we all know, if because Natya Shastra is the base, the Shastra that was written only for the explanation of Natya was taken from Rig, Yajur, Sam and Atharva. Rig, the words were taken. Yajur, the movements were taken. Sam, the music was taken. And Atharva, the ras was taken, the essence was taken. So Rigor pra pat, Yajur para অংগ সঞ্চালন, সামৰ পৰা গান আৰু অথৰ্বৰ পৰা ৰস, তাৰ পৰা আমাৰ পঞ্চমবেদ হ'ল, সেইখন হ'ল নাট্য। ইয়াৰ প্ৰমাণ কি? বেদৰ প্ৰমাণ আমি নাপাওঁ, ঋগ্বেদৰ কোনো প্ৰমাণ নাই। প্ৰমাণ আছে দ্য বিনিয়োগা, যোনটো কৰ্ম হয়, যোনটো কাম হয়, সেইটোৰ পৰা হ'ল প্ৰমাণ পাওঁ আমি, যে এই বস্তুটোৰ প্ৰমাণ এইটো। মই যদি কিবা এখন দালি এখন বনাই পেলাই খাবলৈ দিলোঁ, মই দালিখন বনাইছোঁ, প্ৰমাণ কি? মোৰ সন্মুখত আছে বস্তুটো, আপুনি এই বস্তুটো কেনেকৈ বনালে, ইয়াত অমুক দিলোঁ, তমুক দিলোঁ, তমুক দিলোঁ, সেইটো হ'ল এটা বস্তুৰ প্ৰমাণ। আৰু বেদ প্ৰমাণ, আধ্যাত্ম প্ৰমাণ, লোক প্ৰমাণ। এটা হ'ল বেদ প্ৰমাণ, বেদ প্ৰমাণ আত্মাৰ নিচিনা, আমি নেদেখোঁ। এটা হ'ল লোক প্ৰমাণ, যোনটো আমাৰ আগত আছে, সত্ৰীয়া নাচ। আধ্যাত্ম প্ৰমাণ, আধ্যাত্ম প্ৰমাণটো কিহৰ কাৰণে? আমি আজি কৈছোঁ, দেখিছোঁ, ডাইৰেক্টৰ ৰাজু দাস হেজ অলৰেডি টল্ড ইউ দেট এই বস্তুটো ভক্তসকলে সত্ৰত কৰে। কিন্তু সত্ৰত এই যে ভক্তসকলে কৰে, তেওঁলোকে কিহৰ কাৰণে কৰে? কাৰ কাৰণে কৰে? নিজৰ কাৰণে কৰে। সেইটোৱে হ'ল আধ্যাত্ম। আমি নিজক চিনি পাবলৈ কাৰণে, আমাৰ গোটেই এই যোনটো আমাৰ ফিলচফি, দৰ্শন, সেইটো আমাৰ বাহ্যিক নহয়, আন্তৰিক। আমি নিজক চিনি পাবৰ কাৰণে, সেইটো হ'ল তাৰ আধ্যাত্মিক দৰ্শন। আৰু যেতিয়া নাট্যখন উপস্থাপন কৰা হয়, নাট্যশাস্ত্ৰৰ মতে যেতিয়া নাট্যখন উপস্থাপন কৰে, সেই জেগাটোক কয় ব্ৰহ্মমণ্ডল। ব্ৰহ্মমণ্ডল is the whole spaces. Please excuse me if I just go on in Assamese. Sometimes I forget, I'll come back to English. So, before that, what I said is that the fifth Ved that has been taken from all the other Vedas, the Praman lies in the rituals that we do. It lies in that. So, from rituals we understand the Veda. From rituals we understand Sattriya. From rituals we understand what is going on. So, the space is called the Brahma Mandala. Brahma Mandala is Brahma Mandala. Gutei Brahma Mandal. কিন্তু ইয়াতো আমি এখন ব্ৰহ্মমণ্ডল বনাই লওঁ, কিয়নো এই যোনটো আমি ইয়াত নাট্য উপস্থাপন কৰিম, সেই নাট্য উপস্থাপন কৰিবৰ কাৰণে আমাৰ ব্ৰহ্মমণ্ডলখন দৰকাৰ। So Brahmamandal is the microcosmic. One is macrocosmic. The whole world, we don't know. We can't. আমি ইমাজিনেই কৰিব নোৱাৰোঁ, আমি চিন্তাই কৰিব নোৱাৰোঁ যে ব্ৰহ্মমণ্ডলখন কিমান ডাঙৰ হ'ব পাৰে। কিন্তু আমাৰ মাইক্ৰকস্মিক, আমি সৰু এখন তাত বনাই লওঁ পৃথিৱী, ব্ৰহ্মমণ্ডল। এই ব্ৰহ্মমণ্ডলত থাকে, যেতিয়া তাত নৃত্য আৰম্ভ হয়, সূত্ৰধাৰ যেতিয়া আহে, তাত ডিৰেকশ্যনছ থাকে, যে অমুক দেৱতা অমুক ফালে হ'ব, অমুকজন দেৱতা অমুক ফালে হ'ব, তাত ফুল দিব, পানী দিব, সেই ডিৰেকশ্যনছটো তাত বনাই লোৱা হয়। এতিয়া এই ডিৰেকশ্যনছ যোনটো সূত্ৰধাৰে বনাই লয়, আমি চাওঁ যে আমাৰ গুৰুজনাৰ এই ব্ৰহ্মমণ্ডলত যোনটো আমাৰ হ'ল নামঘৰ, নামঘৰ হ'ল আমাৰ কাৰণে ব্ৰহ্মমণ্ডল। নামঘৰৰ সেই জেগাখিনি আমাৰ কাৰণে হ'ল ব্ৰহ্মমণ্ডল। সেইটো হ'ল আমাৰ মাইক্ৰস্কপিক world. The Namghar that we have, the space where the Natya is going to be presented, is the Brahma Mandal. So, when we create the Brahma Mandal, we cannot just say this is Brahma Mandal. Ami humai hi khya karo. Khya kori, he je jagakhon je ami
ফুল পানী দি পেলাই নাট্যত যে চাফা কৰি ল'লে আমি কেনেকৈ চাফা কৰি ল'লোঁ How do we clean that space or consecrate that space when we have a temple and we have to put an idol, which was a later concept? Hey, mondirot jetia ami eta etukur jega shuddha kori lওঁ bishuddha kori lওঁ that is done by the Gayan Bayan. Gayan Bayane from Nada Brahma সেই জেগাটুকুৰ শুদ্ধ কৰি লয় আৰু সেই কাৰণে তাক সেই খোল আৰু তালেৰে নাদ ব্ৰহ্মদি সেই জেগাটো শুদ্ধ কৰি লয় কিন্তু সেই জেগাটো শুদ্ধ যে কৰি লয় আমি ক'লো শুদ্ধ কৰি লয় কিহৰ কাৰণে আমি নাদ ব্যৱহাৰ কৰিলোঁ কিয়নো আমাৰ যোনটো we have 5 elements আমাৰ গোটেই শৰীৰতো আছে অগ্নি জল আকাশ earth মাটি আৰু পানী right thank you এই যে আমাৰ স্পেসটো আছে এই স্পেসটো আকাশৰ subtle element is nad আকাশ এই ব্ৰহ্মমণ্ডলৰ যি আকাশ আছে the subtle element সূক্ষ্ম তত্ত্বটো হ'ল নাদ আৰু সেই কাৰণে গুৰুজনাই গায়ন বায়ন দি সেই জেগাটুকুৰ পৰিষ্কাৰ কৰি ল'লে খোল তাল এতিয়া নাট্যশাস্ত্ৰত কোনো বিগ্ৰহ নাই Natya Shastra, the space that where the Natya is done, there is no vigrah, there is no idol. Natya Shastra vigrah nai, according to Kapila Vatsayan, she believes that, and of course she studied, and she tells us that this whole concept must have been pre-idol worship. Natya Shastra ei karone vigrah nai, je Natya Shastra ei murti pujar agor asil. সেইকাৰণে নাট্যশাস্ত্ৰত বিগ্ৰহ নাই বিগ্ৰহৰ জেগা দেখুৱাইছে কিন্তু বিগ্ৰহ দেখুৱা নাই আজিকালি আমি ষ্টেজত এটা বিগ্ৰহ ৰাখোঁ সেইটো ইট ইজ আৱাৰ ওন আণ্ডাৰষ্টেণ্ডিং আমাৰ নিজৰ এটা ইট ইজ নট নেচেচাৰী আমি ব্ৰহ্মমণ্ডলৰ আমাৰ ক'তো নামঘৰত বিগ্ৰহ নাই কিন্তু আছে কি সিংহাসনখন তাত থোৱা আছে সিংহাসনে কি বুজায় আমি যাওঁ সিংহাসনক সেৱা কৰোঁ সিংহাসন আমি সকলোৱে কওঁ সিংহাসন is nothing but the microcosm mane hinghahon eta pyramidor nisina pyramidor paskhon face mukh thake a pyramid is also the base of a temple ji kono eta mondir hok hetu pyramidor shape thake square shape নহয় pyramidor shape he pyramidor base to hol earth aru sariu phale baki sarita water fire wind space হেকিটা থাকে আৰু ওপৰত যোনটো আমি আমোহি ঘৰ বুলি কওঁ what does amoha signify amoha matlab removal of ignorance আমাৰ যোনটো অজ্ঞান সেই অজ্ঞান দূৰ কৰাটোৰ পৰা হল amoha আৰু তাৰ পৰা আমি পালো আমোহি ঘৰ so এই যোনটো আমোহি ঘৰ আৰু তাত আমি দেখো কি আমাৰ we see the lion the elephant and the turtle so the lion গুৰুজনাই লায়নক নামৰ লগত তুলনা কৰিছে হয় নামৰ কাৰণে নামই আমাক বিশুদ্ধ কৰে নাম is the one that gives us the road to bhakti কিন্তু নামৰ আৰু এটা কথা আছে যে সিংহ যোনটো আমি দেখো সিংহই যেতিয়া জংগলত গৰ্জে when the lion roars you can hear from miles so that is the guna of lion he lionor juntu hinghor juntu gun and but the lion is very active so the lion has rajo guna then ami dekho hati to hol the guna of inertia mane is very slow aru eikhinite ami we should not confuse when something is said we should not say oh but apuni keneke kobo je lion to ledha lion to laheke kam kore lion to dangor bostu korhiya okay lion has mane hati to dangor bostu korhiya keneke ko that concept that idea should be removed kiyono bahut gun thake tare eta gun he loa hoise বিশেষকৈ আমি কিবা এটা গুণ যেতিয়া লওঁ তাৰ
যোনটো গুণ বেছি দেখা পোৱা যায় সেইটো গুণ লোৱা হয় আৰু তাৰ পিছত হ'ল কাছ কাছটো গীতাত কোৱা হৈছে কাছ ইজ দ্য এপিটমি অৰ দ্য গুণা অফ সত্ত্ব কিয়নো কাছয়ে গোটেই নিজৰ হাত ভৰিবোৰ নিজৰ মাজত সুমুৱাই ল'ব পাৰে সেইটোৱেই হ'ল কাছ সেইকাৰণে কাছক আমি সত্ত্ব গুণৰ লগত we compare the turtle to the sattva গুণৰ কাৰণে আমি কাছটো কওঁ এতিয়া ঘটনাটো হ'ল এই যে তিনিটা গুণ আছে আমাৰ নামঘৰৰ সিংহাসনত কিহৰ কাৰণে তিনিটা গুণ আছে তিনিটা গুণ এই কাৰণে আছে যে যোনবোৰ পাত্ৰ সেই নাচ কৰিব সেই নৃত্য কৰিব সেই ৰামেই হওক কৃষ্ণই হওক তেতিয়া ভগৱান ৰূপী ৰাম হ'লেও সেইটো হি বিকামছ আ কেৰেক্টাৰ অফ দ্য নাট্য when the character is Krishna তাৰমানে তেওঁ মানৱ ৰূপ ল'লে এতিয়া when the character is Rama তেওঁ মানৱ ৰূপ ল'লে and a character is built on gunas কাৰবাৰ যদি সত্ত্ব গুণ বেছি হয় তেওঁৰ চলন ধৰণ ফুৰণ কৰণ বেলেগ হ'ব কাৰবাৰ যদি ৰজগুণ বেছি হয় যেনেকৈ অসুৰবোৰ তেতিয়া চলন ফুৰণ ধৰণ কৰণ বেছি হ'ব আৰু কাৰবাৰ যদি হাতীৰ নিচিনা হেৰি কেৰেক্টাৰটো হয় তেতিয়া বেলেগ হ'ব এই তিনিটা তাৰতম্যই আমাৰ কেৰেক্টাৰবোৰ বনায় চ' এই তিনিটা গুণ তাত ৰখা হৈছে কিন্তু পৃথিৱীৰ চবৰে মাজত সত্ত্ব ৰাজস তামস এই তিনিটা গুণৰে আমি মানুহ হওঁ আৰু এই তিনিটাৰ তাৰতম্যৰে আমি এটা কেৰেক্টাৰ হওঁ আৰু সেইকাৰণে সেই প্ৰতীককেইটা তাত ৰখা হৈছে নাও সূত্ৰধাৰ কোন ইজ আ ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন আমি কওঁ সূত্ৰধাৰী নাচটো এনেকুৱা হ'ব লাগে সূত্ৰধাৰী ধুতি পিন্ধিব লাগে সূত্ৰধাৰী ঘূৰি পিন্ধিব লাগে সূত্ৰধাৰী এনেকুৱা হ'ব লাগে তেনেকুৱা হ'ব লাগে সেইটো আমি কওঁ আৰু মোৰ মনত এই কথাবোৰ সদায়ে এটা খেলি মেলি লগাই থাকে এইটো কিহৰ কাৰণে সূত্ৰধাৰটো গুৰুজনাই কিয় এনেকুৱাকৈ বনালে যোনটো আমি আৰু ক'তো দেখা নাই কোনো নৃত্যত কোনো ড্ৰামাত ক'তো সূত্ৰধাৰী নিচিনা এটা বস্তু আমি দেখা নাই যদিও নাট্যশাস্ত্ৰত আছে দ্য নাট্যশাস্ত্ৰ অলছ' হেভ এ সূত্ৰধাৰ বাট উই ডোণ্ট ন' আমি নাজানো নাট্যশাস্ত্ৰত কেনেকুৱা আছিলে সূত্ৰধাৰটো আমি খালি ইয়াতেই জানো আৰু এটা কথা যে সূত্ৰধাৰজন আমাৰ নাটতহে প্ৰথমৰ পৰা শেষলৈকে থাকে বাকী সূত্ৰধাৰজন বাকী নাটত সংস্কৃত নাটকতো there is a sutradhar in Sanskrit drama but he does not say it from the beginning to the end his job his work সূত্ৰধাৰজনৰ কামটো হ'ল যে নাটকখন কি হ'ব চিনাকি কৰি দিয়া পূজা কৰিলে বাছ সূত্ৰধাৰজন গুচি যায় কিন্তু আমাৰ সূত্ৰধাৰজন নাযায় শেষলৈকে থাকে ভগৱদ গীতাত শ্ৰীকৃষ্ণ tells Arjuna Ishwarah sarvabhutanam হৃদ্দেশে অর্জুনঃ তিষ্ঠতি ঈশ্বরঃ সর্বভূতানাম হৃদ্দেশে অর্জুন তিষ্ঠতি সর্বভূতানাম মানে পৃথিৱীত যিমান আছে বস্তু সকলো বস্তু ভূতানাম তাৰ হৃদ্দেশত মই থাকোঁ ভ্ৰাময়ম সৰ্বভূতানি য়ান্ত্ৰ ৰুদ্ৰানি মায়ায়া এই মই মায়াৰ দ্বাৰা যন্ত্ৰৰ নিচিনাকৈ এই পৃথিৱীত থকা ইহঁতক পুতলাৰ নিচিনাকৈ মই যোনবোৰ থাকে পুতলাৰ নিচিনাকৈ মোৰ দ্বাৰা ঘূৰি ফুৰে তাত তেওঁলোকে জীৱিত হয় জীৱিত কিহৰ কাৰণে হয় জীৱিত এই কাৰণে হয় হাউ ডাজ এনিথিং ইন দিছ ৱৰ্ল্ড কাম এলাইভ এভৰিথিং ইজ ডেড ইট কামছ এলাইভ অনলি because of the life কি আমি আজিলৈকে গম পোৱা নাই জীৱ আমি জীয়াই কেনেকৈ থাকোঁ because we have the প্ৰাণ and প্ৰাণ makes us প্ৰাণী এই প্ৰাণ যোনটো আমাৰ মাজত আছে সেই হৃদ্দেশ যোনটো আমাৰ মাজত আছে তাতেই আছে শ্ৰীকৃষ্ণ আৰু সেয়াই হ'ল পৰম পুৰুষ শ্ৰীধৰ স্বামীয়ে নিজৰ ভাগৱতৰ ওপৰত যোনটো কমেণ্ট্ৰি তাত কৈছিলে यथा दारू यंत्र माने वुडन पपेट जोंटो काठर पुतला मारूढ़ानि कृतिमानि भूतानि सूत्रधार लोके भ्रामयति तद्वात्यार्थ माने एटी आमी देखिलो सूत्रधार कोन
ঈশ্বৰ সূত্ৰধাৰ সূত্ৰধাৰে আমাক চলাই থাকে যদি ঈশ্বৰেই সূত্ৰধাৰ তেনেহ'লে আমি এইটো কোৱা একো ভুল নহ'ব যে যোনজন সূত্ৰধাৰ আমি গুৰুজনে তৈয়াৰ কৰিছিলোঁ সেইজনো ঈশ্বৰ কিয় সেইজন ঈশ্বৰ সেইজন এইকাৰণেই ঈশ্বৰ আমি প্ৰথমতে ডেমনষ্ট্ৰেশ্যনটো চাই লওঁ সূত্ৰধাৰী নৃত্যৰ আৰু তাৰপিছত ইয়াৰ ওপৰত আমি কথা ক'ম কিন্তু কোনটো চাৰিটা বুলত সূত্ৰধাৰ সোমাই আহে খিতি তাক ঢেই দাওঁ ৰঞ্জন তোমাক অনুৰোধ কৰিছোঁ অকণমান দেখুৱাই দিবলৈ বুল ৰঞ্জনে নিজেই গাব ৰঞ্জন এজন বৰবায়ন নতুন কমলাবাৰী সত্ৰৰ সেইকাৰণে ৰঞ্জনে নিজেই গাই পেলাই সূত্ৰধাৰী নাচখন আমাক দেখুৱাব অকণমান মই মাজে মাজে হয়তো তাক ৰখাই যাম প্ৰথমতে সূত্ৰধাৰজনে স্থিতি লয় মুখে গাই দিম বাজানাটো খিতি তাক ঢেই দাওঁ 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 থা থা থাক ঢেই দাওঁ খিতি তাক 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 ঢেই দাওঁ ঢেই দাওঁ খিতি তাক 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 ঢেই দাওঁ ঢেই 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 তা গিৰ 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 ঢেই তা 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 গিৰ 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 ঢেই খিৰ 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 গিৰ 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 ধিনাও তা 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 গিৰ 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 ঢেই তা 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 খিতি তিনি তাক ঢেই তিনি খিতি ঢেই তাক জিদ দে নি তাত্তা খিতি তা দে নি তাক খিতি তিনি তাক ঢেই তিনি খিতি ঢেই তাক জিদ দে নি তাত্তা খিতি তা দে নি তা খিতি তিনি ঢেই ঢেই তিনি খিতি ঢেই তাক জিদ দে নি তাত্তা খিতি তা দে নি তা খিতি তিনি তাক ঢেই তিনি খিতি ঢেই তাক জিদ দে নি তাত্তা খিতি তা দে নি তা খিতি তিনি তাক ঢেই তিনি খিতি ঢেই তাক জিদ দে নি তাত্তা খিতি তা দে নি তা তাতাক ঢেই দাওঁ তাতাক ঢেই দাওঁ তাতাক ঢেই দাওঁ তাতাক ঢেই দাওঁ তাতাক ঢেই তাতাক ঢেই তাতাক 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 ঢেই তাতাক ঢেই ধিনাও খিৰ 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 গিৰ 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 ধিনাও তাতে ৰ'বা Now you must have noticed first the sattvic aspect. সাত্বিক আমি ক'ত দেখিলোঁ তাত কোনো ঘৰখেদা নাই ধীৰ সুস্থিৰ এটা নৃত্য এই ধীৰ সুস্থিৰ নৃত্য প্ৰথমতে আহি স্থিতি ল'লে কি ক'ত হৃদয়ত স্থিতি ল'লে প্ৰথমতে হৃদয়ৰ পৰা তাৰপিছত
এইটো হ'ল যেতিয়া আমি নিজকে নমাই দিওঁ আৰু যেতিয়া আমি হাত দুখন উলিয়াই দিওঁ আমি আমাৰ স্পেচটো আমাৰ জেগাটো আমি বনাই ল'লোঁ এইটো হ'ল স্পেচ আৰু আমি কওঁ পুৰুষ ওৰা হয়নে পুৰুষ ওৰা কি পুৰুষ ৱৰ্ডটো আহিছে পুৰা পুৰুষ মানে মতা বা মাইকী নহয় পুৰুষ মানে তাণ্ডৱ বা লাস্য নহয় পুৰুষ হ'ল যে যোনটোৱে জেগা লয় সেইটো হ'ল পুৰুষ আৰু পুৰুষৰ মাজত থাকে প্ৰকৃতি পুৰুষ আৰু প্ৰকৃতি এজন পৰম পুৰুষৰ মাজত থাকে সেই পৰম পুৰুষৰ মাজত থাকে প্ৰকৃতি আৰু সেই পৰম পুৰুষজন হ'ল পুৰুষ মাজত থাকে কিন্তু সেই চৈতন্য কেতিয়াও কাম কৰিব নোৱাৰে যদি প্ৰকৃতিয়ে তাত ক্ৰিয়া আৰম্ভ নকৰে so the purush comes from the word pura is এতিয়া আমি কওঁ মহাবালীপুৰম বা পুৰা এই পুৰা শব্দটো আহে য'ত আমি জেগা স্পেচ লওঁ সেইটোৱেই হ'ল পুৰা আৰু ইয়াত পুৰা পুৰুষ ওৰা মানে সেই য'ত আমি স্পেচটো ল'লোঁ আৰু তাৰ মাজত সোমাই আছে প্ৰকৃতি so inside purusha is the prakriti and until and unless the prakriti does not come alive kriya cannot happen we know one is chaitanya which is inside dormant inside us amar majot chaitanyatu ase কিন্তু সেই চৈতন্যটো আমি বাহিৰ কৰিবৰ কাৰণে আমি প্ৰকৃতি ল'বই লাগিব আৰু সেই কাৰণে মাইকী মানুহে জন্ম দিয়ে মাইকী মানুহ হ'ল প্ৰকৃতিৰ এটা মাইকী মানুহ হ'ল প্ৰকৃতি কিন্তু প্ৰকৃতি হ'ল ইজ আ গুণ প্ৰকৃতি সেইকাৰণে আমি কোনোবাৰ যদি অকণমান মাইকী মানুহৰ গুণ থাকে আমি কওঁ এই মাইকী মানুহৰ নিচিনা মাইকী মোৰ সেই গুণটো থাকে দেখি কওঁ আমি এতিয়া তাৰপিছত যোনটো খিতিতাক ঢেই দাওঁ যোনটো কৰিলে এই যোনটো সি আনিলে আগলৈ হাতখন আমি কওঁ যে আমি ফুলপাহ দিওঁ দি পেলাই আমি ক'ৰ পৰা আনিলোঁ ফুলপাহ আমি নাভিৰ পৰা আনো ফুলপাহ যদি আমি বুকুৰ পৰা কওঁ কিন্তু আমি এনেকৈ আনো ফুলপাহ আবেষ্টিত উদ্বেষ্টিত আমি ফুলপাহ নাভিৰ পৰা আহোঁ আমি জানো যে মহাবিষ্ণুৰ নাভিৰ পৰা হৈছিলে কোন ব্ৰহ্মা so we bring the hand from the nabhi and the nabhi is from where Mahavishnu Brahma came out so who is Brahma is the creator of this world so creation happened from nabhi so nabhi Desh is very important and nabhi is something we are related to our mothers through the nabhi so amar mar logot amar nabhir সম্পৰ্ক আছে so nabhi is very important so এই যে আৰম্ভ কৰিলে তাৰ পিছত নৃত্য আৰম্ভ হ'ল ক্ৰিয়া আৰম্ভ হ'ল অকমান ক্ৰিয়াৰ আইডিয়া আমি গায়ন বায়নত পাওঁ এতিয়া হয়তো ইউ মে বি আস্কিং দ্যাট আপুনি ইয়াত কৈছে নৃত্যটো তাতো আৰম্ভ হয় কিন্তু তাত অংগ সঞ্চালন নহয় অংগ সঞ্চালন সূত্ৰধাৰীতহে হয় তাত হয় অকল নাদ চ' গায়ন বায়নত আমি নাদ পাওঁ আৰু অংগ সঞ্চালন আমি সূত্ৰধাৰীত পাওঁ এইটো তাৰপিছত না এতিয়া নাই চ' মই বেছি দীঘল কৰিলেতো বহুত দীঘল হৈ যাব সেইকাৰণে মই থুলমূলত হেৰি কৰিছোঁ এই যে খিতি তাক ঢেই দাওঁ খুব সম্যভাৱে যায় খিতি তাক ঢেই দাওঁ এই চাৰিটা শব্দ আমাৰ কাৰণে সত্ৰীয়া পৰম্পৰাৰ কাৰণে খুব দৰকাৰী আমি কি কওঁ ভকত গুৰু নামদেৱ বা গুৰু নাম ভকত দেৱ এই চাৰিটা আমাৰ কাৰণে তাৰ এতিয়া বিশ্লেষণটো মই নকৰোঁ সেইটো আমাৰ কাৰণে ইম্পৰ্টেণ্ট কিন্তু যোনটো খিতি তাক ঢেই দাওঁ সূত্ৰধাৰীত হ'ব নোৱাৰে কিয়নো সেইটোৱে সেই সম্যটো আমাৰ ভাঙি দিব খিতি তাক ঢেই দাওঁ সেই যোনটো সাত্বিক ভাৱটো আমাৰ ভাঙি দিব তাৰপিছত সি হাতখন পকাই দিছে তাত
এই যে হাতখন আমি পকাওঁ, আমি যে আবেষ্টিত উদ্বেষ্টিত ব্যৱৰ্তিত পৰিৱৰ্তিত যোনটো আমাৰ হস্তকৰণ নাট্যশাস্ত্ৰত আছে, 4টা হস্তকৰণেই আছে মাত্ৰ। এই 4টা হস্তকৰণ আমি সত্ৰীয়া নাট্যত ব্যৱহাৰ কৰোঁ কিহৰ কাৰণে? কিয়নো হস্তকৰণে, উইথ হস্তকৰণ উই ক্ৰিয়েট এনাৰ্জি। এই যোনখন আমাৰ হস্ত আছে, এই হস্তত আমি এনাৰ্জি ক্ৰিয়েট কৰোঁ। এনাৰ্জি মানে যোনটো শক্তি, এই শক্তিটো আমাৰ হস্তকৰণেৰে আমি কৰোঁ, সেই শক্তিটো হস্তকৰণেৰে। আৰু আমি এটা যোনটো সি দেখুৱালে অলৰেডি, আই হেভ অলৰেডি স্প'কেন ডেট যোনটো সি ভিতৰত ৰাখে হৃদয়স্থল, যোনটো বৃন্দাবন। অলছ' ইট ইজ দ্য কামিং অফ together of the negative and the positive energy within us. We are created of negative and positive energy. Amar negative aru positive energy amak banai. Tar pisot aru eta bostu apnaloke mon korile je amar hodai ghurabur pakbur, we always move anti clockwise. Ami ketiao clockwise move nokor. আজিকালি পিছত আমি নাচি পেলাই আমি বাওঁফালে নুঘূৰি পেলাই আমি এবাৰ সোঁফালেও ঘূৰোঁ বেলেঞ্চ কৰিবৰ কাৰণে। বাট দ্য এণ্টি ক্লকৱাইজ ব্ৰহ্মমণ্ডলত যিমানেই বস্তু আছে, গ্ৰহ নক্ষত্ৰ ইনক্লুডিং পৃথিৱী, দে অল মুভ এণ্টি ক্লকৱাইজ। আমি চক্ৰটো দেখুৱাওঁতে এণ্টি ক্লকৱাইজ ঘূৰোঁ। হয়তো তাৰ আৰু কিছুমান অৰ্থ থাকিব পাৰে। মই বিচাৰোঁ যে ছাত্ৰ ছাত্ৰী সেই অৰ্থবোৰ আৰু ষ্টাডি কৰক। দিছ ইজ অনলি just the tip of the iceberg, যোনটো আমি কওঁ এটা মাত্ৰ সূক্ষ্ম মই হেৰিহে দেখুৱালোঁ, যোনটো মই অনুভৱ কৰিছোঁ। কিন্তু মই বিচাৰিছোঁ ছাত্ৰ ছাত্ৰীয়ে আৰু জানক যে ইয়াত এণ্টিক, কিয়নো গুৰুজনৰ দৰ্শনটো তেওঁ এনেই ক'ৰবাত গৈ পেলাই বস্তু কেইটামান বুটলি আনি পেলাই কৰা নাছিলে। হি ৰিয়েলাইজ পাৰ্চনটো যোনে অনুভৱ কৰে বস্তুটো, তেওঁ হ'ল ঋষি মুনিৰো ওপৰত। সেইকাৰণে তেওঁক ঈশ্বৰৰ অংশ বুলি কয়। কিন্তু ইমানখিনি ভাবিব পৰা শক্তি, ইমানখিনি কৰিব পৰা, তেওঁ এনেই এটা নাচ বনাই থৈ যোৱা নাই। কিয়নো নাচটোৰ জৰিয়তে আমি ভক্তি পাইছোঁ। অকল নামতেই আমি ভক্তি পাইছোঁ নেকি? আমি নৃত্য কৰি ভক্তি, আমাৰ নৃত্যটোৱেই ভক্তিৰ আমাৰ পূৰা ফাউণ্ডেশ্যনটো। আমাৰ ভক্তিটো নৃত্যত আছে। কিয়নো দেখুৱাব খুজিছে, দৰ্শকক দেখুৱাব খুজিছে। দৰ্শকক দেখুৱাবৰ কাৰণতে তেওঁ আহি পেলাই এনেই এটা নাটক কৰি পেলাই মানে কি ভাও দি পেলাইওতো থ'ব পাৰিলেহেঁতেন। তেতিয়াতো সংস্কৃত নৃত্য নাটক আছিলে, সেইখিনি সময়ত সংস্কৃত নাট আছিলে। কিন্তু গুৰুজনাই সংস্কৃত নাটৰ পৰা কিয় বেলেগ কৰিলে? আমাক কিয় বস্তু এটা দিবলৈ? আৰু তেওঁ থলুৱা আৰ্হি, খালি এটাই তেওঁৰ মাজত থলুৱা আৰ্হি হয়তো আমি লৈছে বুলি ক'ব পাৰোঁ, সেইটো হ'ল ওজাপালি। কিয়নো ওজাপালি যোনটো ইমান ধুনীয়া এটা প্ৰেজেণ্টেশ্যন কৰি গ'ল, ওজাপালি আমি দেখিলোঁ এইটো হ'ল সত্ৰীয়া ওজাপালি। কিয়নো ওজাপালিৰো ফাউণ্ডেশ্যন, উই কেন সে দেট মে বি Sankaradeva had taken from Ojapali, কিয়নো ওজাপালিজ ফাউণ্ডেশ্যন অলছ' ইজ বেছড অন স্পিৰিচুৱেলিজম, অন দৈৱিক দেৱতাসকলৰ ওপৰতে। আমি জানো যে বাসুদেৱ পূজনত ওজাপালি হৈছিল, পাঞ্চৰাত্ৰৰ সময়ত ওজাপালি হৈছিল। এইবোৰ যদি আমি চাওঁ, বৈষ্ণৱ যোনটো আমাৰ ধাৰা, বৈষ্ণৱৰ বহুত ধাৰা আছে, কিন্তু গুৰুজনাৰ যোনটো মহাপুৰুষীয়া ধাৰা, সেইটো বৈষ্ণৱ বেলেগ মানে তাৰ ফিলচফিটো একেই, কিন্তু আমাক দিছে যাতে আমি, কিয়নো আমাৰ যেতিয়া গুৰুজনাই এই বস্তুটো তৈয়াৰ কৰিছিলে, আমি ওজাপালি দেখাৰ আমাৰ এটা অভ্যাস হৈ গৈছিলে। আমি অলৰেডি সেই বস্তুটো দেখি আছোঁ। সেইকাৰণে সেই বস্তুটোৱে তেওঁ আকৌ বেলেগ এটা সজাই তাত সূত্ৰধাৰী ৰূপত ওজাপালি আহিলে। আৰু যোনটো আমি সত্ৰত দেখোঁ, চ' if at all Sankaradeva had taken something from, because loka pramana is important, loka is very important. From that we have the marga and the deshi. Marga is what is in this Natya Shastra is marga. Marga is only a point. আমি নাট্যশাস্ত্ৰত কি হৈছিল সেইটো, it is a point. Deshi is disha. When it moves to desha, it becomes deshi. So it becomes that which has the origin in the Veda, in the Natya Shastra. নাট্যশাস্ত্ৰত যোনটো origin আছে, সেইটো আমাৰ দেশত, সেইটো আমাৰ দেশৰ মানুহৰ কাৰণে বুজিবৰ কাৰণে তেওঁ কৰি থৈ গ'ল। সত্ৰত it is very important direction আমাৰ সন্মুখত আছে, পূবফালে আছে আমাৰ আসন, আৰু আমাৰ উত্তৰ ফালে আছে
বৈকুণ্ঠ আৰু দক্ষিণ ফালে আছে জমপুৰী। এই যে আমি ঘূৰোঁ সেইখন প্ৰথমতে আমি বৈকুণ্ঠৰ ফালে ঘূৰোঁ, তাৰপিছত আমি আহোঁ। সি যে আমি ৰঞ্জনে যেতিয়া দেখুৱালে খিতি তিনি তাক ঢেই তিনি খিতি ঢেই, প্ৰথমতে সি বৈকুণ্ঠৰ ফালে সন্মুখলৈ কৰিলে বৈকুণ্ঠৰ। এই যে আমি চাৰ্কল আমি যোনটো সেৱাও কৰোঁ আমাৰ সেইটো মূৰটো আমাৰ এণ্টি ক্লকৱাইজ ঘূৰে। এতিয়া আমি চাম যে এই যে মই ক'লোঁ দেশী যে এটা কৰিলে গুৰুজনা এটা দেশী ষ্টাইল কৰিলে, এই দেশী ষ্টাইল মানে কি, শৈলী মানে কি, শৈলীটো কেনেকৈ আৰম্ভ হ'ল? নাট্যশাস্ত্ৰত শৈলী আৰম্ভ হৈছে থ্ৰু বৃত্তিৰ পৰা শৈলী আৰম্ভ হৈছে। চ' the origin of vritti is Vishnu's fight with Madhu and Kaitav. So how did it start? যদিও আপোনালোক সকলোৱে জানে, বিজ্ঞ পণ্ডিতসকল, তথাপিও মই শিক্ষাৰ্থীসকলৰ কাৰণে কৈছোঁ যে বৃত্তি আৰম্ভ হ'ল যেতিয়া মহাবিষ্ণু অনন্ত শয়ন কৰি আছিলে তেতিয়া মধু আৰু কৈতৱ কয় যে তেওঁ কাণৰ মলিৰ পৰা ওলোৱা, কিন্তু সেইটো এতিয়া নাযাওঁ সেইখিনিলে। মধু এণ্ড কৈতৱ, বিকজ মধু এণ্ড কৈতৱ সেই কথাটো নাট্যশাস্ত্ৰত লিখা নাই। তেওঁক আহি পেলাই ধুমধাম তেওঁক গালি পাৰিবলৈ আৰম্ভ কৰিলে আৰু বিষ্ণুৱেও উত্তৰ দিলে। সেই তাৰ পৰা আৰম্ভ হ'ল ভাৰতী বৃত্তি, যোনটো আমাৰ হ'ল বচন। কিন্তু ভাৰতী বৃত্তি বচন মাতে ভাৰতী নহয়, কিয়নো বিষ্ণুৱে উঠি পেলাই যোনটো ভূমিত ভাৰ দিলে তাৰ পৰা শব্দ ওলাইছে ভাৰতী। তাৰপিছত হ'ল কৈশিকী। কি হ'ল? তেওঁ যুদ্ধ কৰি তেওঁ চুলিখিনি খুলি গ'ল, তেতিয়া তেওঁ চুলিখিনি খুব ধুনীয়াকৈ চুলিখিনি বান্ধিলে। সেই যে কৈশিকী বৃত্তিটো তাৰ পৰা আৰম্ভ হ'ল। তাৰপিছত আৰভতি হ'ল যেতিয়া তেওঁ ধুমধাম অংগ সঞ্চালন কৰিব, অংগ বিক্ষেপ, আমাৰ নাচটো অংগ বিক্ষেপ বুলি কওঁ। অংগ যেতিয়া সঞ্চালন কৰিবলৈ আৰম্ভ কৰিলে সেইটো আৰম্ভ হ'ল আৰভতি বৃত্তি। আৰু সাত্ত্বিক বৃত্তি, সাত্ত্বিক ভাৱৰ আমাৰ এতিয়াও চবৰে কনফিউজন আছে। যেতিয়া তেওঁ সাৰংগ উঠাই ল'লে, অনলি সাৰংগ উঠাই ল'লে যে মই এতিয়া মধু কৈতৱক মাৰিম, যেতিয়া সেই সত্ত্বটো ভিতৰৰ পৰা আহি যায় সেইটো হ'ল সাত্ত্বিক বৃত্তি। আৰু সেই সাত্ত্বিক বৃত্তিটো কৰিবৰ কাৰণে খুব দিগদাৰ, দেখুৱাবৰ কাৰণে সেই সাত্ত্বিক বৃত্তি। এতিয়া এই কৈশিকী বৃত্তিটো কিয় পিছত হ'ল? প্ৰথমতে 3টা বৃত্তি আছিলে নাট্যশাস্ত্ৰত, তাৰপিছত বিষ্ণুৰ পৰা কৈশিকী বৃত্তিটো হ'ল। এই 3টা বৃত্তিৰ পিছত কৈশিকী বৃত্তিটো কিয় হ'ল? 3টা বৃত্তি কৰি পেলাই যেতিয়া ব্ৰহ্মাই ভৰতক ক'লে যে এতিয়া নাটক কৰা আৰু তোমাৰ হেৰিক দেখুওৱা, মানে ইন্দ্ৰৰ ধ্বজস্থলত এতিয়া এইটো কি যোনটো ধ্বজ ফেষ্টিভেল, যোনটো পৰ্ব হ'ল, তাত নাটকৰ এতিয়া প্ৰদৰ্শন কৰা যেতিয়া কৰিলে, তেতিয়া অসুৰ আৰু যোনটো আমি কালিও দেখিছিলোঁ দেৱতাসকলৰ অমৃত মন্থন যোনটো হ'ল, অমৃত মন্থন যেতিয়া কৰিলে তেতিয়া অসুৰবোৰৰ খং উঠিলে যে কিয় আমাক এনেকুৱাকৈ দেখুৱাইছে, আমিতো এনেকুৱা নহয়। সেইটো হ'ল যে সেইখিনি সময়ত যেতিয়া দেখুৱাইছিলে তাত কৈশিকী বৃত্তি নাছিলে। তাৰমানে সেইটো হৈছিলে অনুকৰণ। যেতিয়া আমি কাৰোবাক অনুকৰণ কৰোঁ তেতিয়া আমাৰ হাঁহি উঠে, কিন্তু যেতিয়া আমি অনুকীৰ্তি কৰোঁ তেতিয়া আমি গুণগান গাওঁ। তেতিয়া কৈশিকী বৃত্তিটো দিলে। কৈশিকী বৃত্তিটো এইটোৱে, যেতিয়া আমি কথা কওঁ আমি এনেকৈ কওঁ, কিন্তু আমি নাচত কি কৰোঁ তাক ধুনীয়াকৈ কৰোঁ। গছডাল আমি এনেকৈ গছ নেদেখুৱাওঁ, গছডাল আমি এইটো হ'ল কৈশিকী বৃত্তি। চ' সেই কৈশিকী বৃত্তি এটা দ্ৰব্যৰ নিচিনা, যেনেকৈ আমি নিমখ চবতে দিলে সোৱাদ আহে, তেনেকৈ কৈশিকী বৃত্তিটো দিলে নৃত্যটো আমাৰ অংগ সঞ্চালনটো ধুনীয়া হয়। সেই কৈশিকী বৃত্তিটো তাৰপিছত চবতে হ'ল। এই যে 4টা বৃত্তি, এই 4টা বৃত্তিৰ ওপৰতে নাট আৰম্ভ হ'ল। নাটত আছে দশৰূপক। ৰূপক মানে ফৰ্ম, এটা ৰূপ। দশৰূপক যোনকেইটা নাট্যশাস্ত্ৰত আছে, এই বৃত্তিকেইটাৰ কম্বিনেশ্যন এণ্ড পাৰমুটেশ্যন, এই তাৰতম্যত ক'ৰবাত বেছি হ'ল, ক'ৰবাত বচন বেছি, ক'ৰবাত অংশ সঞ্চালন বেছি, ক'ৰবাত গান বেছি, ক'ৰবাত তাত দশৰূপক আৰম্ভ হ'ল। দশৰূপক পৰা after the Dasharupakas, which is a permutation combination of all the vrittis, started in the medieval ages, Madhya Jugat, Uparupak aru regional Natya, and that is where Sankadeva's Natya comes. So, vritti is called the mother of
নাট্য বৃত্তি হ'ল কায়িক বাচিক আৰু মানসিক আমি বৃত্তি আমি যেতিয়া এটা ক্যাৰেক্টাৰ এষ্টাব্লিছ কৰোঁ এটা ষ্টাইল আমি দেখুৱাওঁ তেতিয়া আমি অকল অংগ সঞ্চালন কৰিলেই নহ'ব কায়িক যোনটো আমাৰ অংগ সঞ্চালন বাচিক যোনটো আমি বচন কওঁ মানসিক আমাৰ মনটো তাত থাকিব লাগিব আৰু তাৰ কাৰণে আমি বহুত ট্ৰেইনিং কৰিব লাগিব মনটো তাত নাথাকিলে আমি খালি কায়িক আৰু বাচিকেই হৈ থাকিব বাচিক যোনটো এইটো পিছত ক'ম বাৰু তাৰ অভিনৱ গুপ্তে কৈছে যে ইট ইজ আ চেষ্টা ব্যাপাৰ ফিজিক্যাল প্ৰচেছ উইথ এফৰ্ট ইন ডান্স চেষ্টা মানে এফৰ্ট আমি তাত চেষ্টা দিব লাগিব এফৰ্ট দিব লাগিব ভোজ ৰাজশেখৰ সাগৰ নন্দী তিনিওগৰাকী হ'ল স্কলাৰ্ছ তেওঁলোকে লিখিছে যে চেষ্টা বিন্যাসক্ৰম ইজ আ ষ্টাইল আৰু চেষ্টা ইজ এফৰ্ট যোনটো আমি চেষ্টা বিন্যাস মানে বিন্যাস কৰা ধুনীয়াকৈ সজাই পৰাই লোৱা ক্ৰম সেইটোৱেই হ'ল আমি যোনটো দেখি আছোঁ আমি যেতিয়া সূত্ৰধাৰী কৰিছোঁ তাত এটা আমি বিন্যাস দেখিছোঁ বিন্যাস আমি কেনেকৈ দেখিছোঁ যে প্ৰথমতে আহিলে সূত্ৰধাৰী নাচটো নাচিলে নাচি পেলাই কি কৰিলে প্ৰথমতে শ্লোক শ্লোক শুড বি অনলি ৰিচাইটেড শ্লোক পাঠ কৰে শ্লোক গোৱা নহয় এই যে আমি ক্ৰম এটা কৰিলে শ্লোকত ৰেচিটেশ্যন কৰিলে তাৰপিছত অপিছ গালে তাৰপিছত ভতিমা আকৌ ছন্দত গালে শ্লোকত যে আমি পাঠ কৰে শ্লোকটো কিয়নো শ্লোকৰ ছন্দই কি দিয়ে ছন্দই দিয়ে লাইফ যিকোনো এটা ছন্দই লাইফ দিয়ে সেইকাৰণে ছন্দত শ্লোকটো লিখা হয় আৰু সেই ছন্দত যে শ্লোকটো লিখা হয় তাত এটা লাইফ আনি দিয়ে আৰু সেই শ্লোকত বহুত আছে এইটো কি অনুষ্ঠু ইন্দ্ৰবজ্ৰা বসন্ত তিলকা এইবোৰ চব হ'ল আৰু গুৰুজনাই বহুত বেলেগ বেলেগ ছন্দ ব্যৱহাৰ কৰি সংস্কৃতত লিখিছে শ্লোক সংস্কৃতৰ ছন্দ ব্যৱহাৰ কৰিছে তেখেতে কিন্তু ভতিমাটো নহয় ভতিমাটো সেই যে ক্ৰম ধুনীয়াকৈ বিন্যাস কৰি আহিলে ভতিমাটোৰ আৰম্ভ হৈছে পাঠ ভতিমাটো গোৱা নহয় ভতিমাটো গোৱা মানে ৰাগত গোৱা নহয় ভতিমাটো পাঠ কৰা হয় কিন্তু তাৰ এটা বেলেগ ছন্দ আছে আৰু ভতিমাটো কেনেকৈ প্ৰথমতে আৰম্ভ হয় জয় জয় ইয়াত আমাৰ আৰম্ভ হৈ গ'ল হস্ত আৰু প্ৰথম হস্তটো আমি কি দিওঁ জয় জয় আৰু তাৰ আগতে আমি যদি দিওঁ আমি দিওঁ এনেকৈ এইটো হ'ল নাট্যশাস্ত্ৰ মতে মণ্ডলা হস্তাটো এইটো এটা স্পেচ মণ্ডলা আৰু আমি ক'ত দিওঁ হৃদয়স্থলত মণ্ডলা হস্তা তে অলৰেডি এতিয়া সূত্ৰধাৰৰ কোৱালিটি 17টা কোৱালিটি আছে তেওঁ কি হ'ব লাগে চ' সূত্ৰধাৰে শুড বি স্মৃতিমান গুড মেমৰি মতিমান ইণ্টেলিজেণ্ট ধীৰ মেচিয়ৰ উদাৰ জেনাৰাছ স্থিতিবাক মানে স্থিতিবাক যাৰ কথাৰ এক কথাৰ মানুহ মেন অফ ৱৰ্ড কবি প'য়েট আৰোগ্য মানে গুড হেল্থ মধুৰ সুইট নেচাৰ শান্ত ইগ' নাই যাৰ কোনো অহংকাৰ নাই দান্ত যোন মেগনেনিমাছ যোনে দান কৰে প্ৰিয়মবদা সুইট স্মোকেন ভাল তেওঁৰ কথা তাৰপিছত সত্যবাক সঁচা কথা কয় দক্ষিণা যোন স্মাৰ্ট হয় সূচি ক্লিন অলুব্ধ যাৰ কোনো লোভ নাই প্ৰতিপাত্ৰ ডিগনিফাইড এতিয়া এই সূত্ৰধাৰী ইমানকেইটা তেওঁৰ গুণ লাগিব তাৰপিছত এতিয়া আহোঁ আমি সূত্ৰধাৰীৰ যোনটো গুৰুজনাই বনালে তাৰ কষ্টিউমটো আহাৰ্য সূত্ৰধাৰে পিন্ধে এটা বগা লহঙাটো ফটোখন দেখিছে আপোনালোকে তলত থাকে এটা সৰু পাৰি সেই পাৰিটো অকণমান উজ্জ্বল হয় তাৰপিছত চোলা য'ত কোচ থাকে কাপোৰ থাকে সূত্ৰধাৰী কাপোৰখন I will hurry up a little, so I'll request you to just read the thing. I hope you can see it. তাৰপিছত থাকে পাগটো হ'ল কোহাপতীয়া পাগ কিন্তু পাগটো হয় this is sutradhari pag okay you can see the koha I have drawn so this is the which we use even in prayers koha it is a little deep inside and this pag why is it kohaputya why does it look like that because with koha we do arghya and when he tilts his head down it is arghya he offers to the Lord aru
ইয়াৰ গুৰুজনাৰ শুদ্ধ নাচৰ যদি আমি সূত্ৰধাৰীটো না শুদ্ধ নাচত ধৰোঁ, বাকী শুদ্ধ নাচবোৰত কোনো আ অলংকাৰ পিন্ধা নহয়। আ অলংকাৰ কিন্তু পিন্ধে সূত্ৰধাৰজনে। তেওঁ মতামণিয়ে নিপিন্ধে, তেওঁ গামখাৰু পিন্ধে, আৰু তেওঁ ট্ৰেডিশ্যনেল অসমীয়া নাৰায়ণ চন্দ্ৰ গোহাঁয়ে প্ৰভু ঈশ্বৰে লিখিছে যে অসমীয়া গহনা পিন্ধে। কিয় সূত্ৰধাৰৰ গহনা? তেওঁতো সাত্ত্বিক, তেওঁক কেলৈ গহনা পিন্ধাই দিলে? কিয়নো তেওঁ দৈবিক, আৰু যেতিয়া আমি দৈবিক দিওঁ তাত জিলিকনি থাকিব লাগিব। সেই জিলিকনিৰ কাৰণে যদি আমি অকল উকা কাপোৰ এখন পিন্ধাই দিওঁ আৰু তাত জিলিকনি নাথাকে, তেতিয়া তেওঁ দৈবিক হ'ব নোৱাৰে। সেই জিলিকনিৰ কাৰণে তেওঁক আ অলংকাৰ পিন্ধি যিমানখিনি লাগে সিমানখিনি, বেছি নহয় একেবাৰে বুকুত এসোপা অসমীয়া মাৰ গহনা চব আনি পেলাই মই পিন্ধি লওঁ, সেইটো কথা নহয়। যিমানখিনি লাগে সিমানখিনিহে দিছে। সোণৰ খালি, তলত সোণৰ পটি। এই আৰু তেওঁৰ যোনটো, চ' দ্য ornaments that the dress has little bit of sparkle, so to give it the feeling of the Daivik, and that makes it a supernatural, aru that makes him the Daivik character. So এই যে সূত্ৰধাৰীৰ এতিয়া ঈশ্বৰৰ ৰূপ, আৰু ঈশ্বৰৰ ৰূপৰ মাজতে থাকে প্ৰকৃতি আৰু পুৰুষ। সেইকাৰণে সূত্ৰধাৰী যেতিয়া দেখা যায় তেতিয়া পুৰুষ আৰু প্ৰকৃতি দুইটা সূত্ৰধাৰীত থাকে। আৰু সেইকাৰণেই হয়তো যে লহঙাটো পিন্ধোৱা হৈছিল আৰু ধুতিখন পিন্ধোৱা হোৱা নাছিল, যদিও এইটো কথা নহয় যে সত্ৰত ধুতি নিপিন্ধে। এতিয়া আমি আহোঁ সত্ৰীয়াৰ বাকীবোৰ নাচলে। বাহাৰ নাচ, আমি কওঁ বাহাৰ নাচ, কিন্তু বাহাৰ শব্দটো আহিছে বিহাৰৰ পৰা। যেতিয়া ল'ৰা ছোৱালীয়ে বিহাৰ কৰে, খেলা ধূলা কৰে, দ্য বাহাৰ নাচ কামছ ফ্ৰম দ্য ৱৰ্ড বিহাৰ। একেলগে পিকনিক কৰে, সেইটোক কয় বিহাৰ। তাৰ পৰা আহিছে বাহাৰ নাচ, বিহাৰ। বনত গৈ বৃন্দাবনত ল'ৰা ছোৱালীৰ লগত খেলে, সেইটো হ'ল বাহাৰ নাচ। দ্য নেক্সট ইজ নাদু ভংগী। নাদু ভংগী, নাদ ইন Assamese we say nad mane pukhuri, but nad is a Sanskrit word. Nad is sound, nad is pukhuri. Hekane ami nadu bhangi nako, ami nadu bhangi koru. So it has to be nad. And bhangi means whenever you are standing straight, ei je ami eitu hol bhangi, eta straight line jeta eta curve ahi jay, hetu hol bhangi. Kiyono শুনিবলৈ বেয়া হয়, যদি ডক্টৰ আছে, যেতিয়া জীৱ থাকে তেতিয়া মনিটৰত চলি থাকে, যেতিয়া মৰি যায় তেতিয়া ইট বিকামছ জাষ্ট এ ষ্ট্ৰেইট লাইন। চ' এই যে স্পন্দ, এই স্পন্দটো আমাৰ দৰকাৰ। তাৰ পৰা হৈছে দুটা এনাৰ্জি, এতিয়াও নহয় যে বাকীবোৰত সেই এনাৰ্জিটো নাথাকে, কিন্তু নাদু ভংগীত এই ভংগী আৰু শব্দৰ লগত যোনটো নচা হয়। তাৰপিছত ঝুমুৰা নাচ। ঝুমুৰা নাচৰ কথা চবেই জানে, বেছি নকৰোঁ। মই চালি নাচলৈ আহিছোঁ। চালি, এই শব্দ যোনটো চালি শব্দটো মধ্যযুগত বহুত আছিলে। চালি, চালিকা, মুখচালি, এইবোৰ প্ৰচলিত নাম আছিলে। কিন্তু গুৰুজনাই এই চালি নাচটো কিয় চালি নাচ কৰিলে? সত্ৰীয়াত মৌৰা চৰাইৰ লগত মিলোৱা হয় চালি নাচটো। মাধৱদেৱে কৈছে, বদন মণ্ডল পূৰ্ণ চন্দ্ৰৰ উদয়, প্ৰফুল্ল পংকজ যেন নয়ন দুতয়, মকৰ কুণ্ডলে গন্ধে প্ৰকাশে প্ৰচুৰ, চালি কৰি নাচে যেনে দুয়োটা ময়ূৰ। এটা এইটোও হ'ব পাৰে যে মৌৰা চৰাইৰ নিচিনা যে কাণত কিবা শ্ৰীকৃষ্ণই পিন্ধিছিলে, আৰু ইটো হ'ল মৌৰা চৰাইৰ নিচিনাকৈ নাচিছিলে। সেইটো লিখিছে ৰাজসূয়ত। নামঘোষাত লিখিছে, শ্ৰী মুকুন্দৰ নাম গুণ কীৰ্তন প্ৰকাশে যি দিশিত, সি দিশক নমস্কাৰ যিটো কৰে। তাৰমানে যোনফালে মৌৰা চৰাইটোৱে, যোনফালে ডাৱৰ, নতুন ডাৱৰ যেতিয়া ওলায়, যোনফালে ডাৱৰ সেইফালে মৌৰা চৰাইটোৱে চায়। আৰু আমাৰ নাচটোও তেনেকুৱা, ইফালে সিফালে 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 যোৱা। চিদানন্দ ঘন স্বৰূপত ঈশ্বৰ কৃষ্ণত্ব, নিত্যগত পৰম আনন্দ কৰে, সিটো সাধু নৰে। এতিয়া এই যে আমাৰ চালি নাচত আমি পোচাক কি পিন্ধিব লাগে, চালি নাচত আমি কেনেকৈ নাচিব লাগে। চালি নাচখন প্ৰথম কথা, ময়ূৰ সদৃশ যেতিয়া চালি নাচত কৰিলেই, তেনেহ'লে এয়া হ'ল চালি নাচৰ পোচাক সত্ৰত। You may ask, if any outsider may ask, ভাল লাগা নাই, এইটো ধুনীয়া নহয়, এইটো ভাল লাগা নাই। But if you look closely, actually it represents a peacock.
বিকজ ইউ হেভ যোনটো জ থাকে ময়ূৰৰ সেইটো নিচিনাকৈ মুখত এখন গাঁঠি দি লয় ময়ূৰৰ সেই মুখখন উলিয়াবলৈ চৰি আৰু এখন ফটো ইয়াত ওলোৱা নাই sorry just 5 more minutes পিছফালে এখন ইয়াত বন্ধা থাকে খোপাটোৰ ওপৰত সেই কাৰণে এই যোনটো শুদ্ধ বগা এটা আৰু তাত যোনবোৰ আমাৰ ময়ূৰৰ নিচিনা এটা হে আছে সেই বস্তুটো যাতে আমি ৰাখিব লাগে সেইটোকে কৈছে পৰম্পৰা সেইটোকে কৈছে শৈলী আমি বাহিৰৰ পৰা নাচাই আমি ভিতৰৰ পৰা চাবলৈ চেষ্টা কৰিব লাগে আমি বাহিৰৰ পৰা চালে বস্তুবোৰ আমি বাহিৰৰ পৰা ল'বলৈ আৰম্ভ কৰিম এইটো ভাল লাগিছে দোকানত বৰ ধুনীয়া দেখিছিলোঁ এইটো কিনি আনিবিচোন তই নাচত পিছৰবাৰ সেই দোকানত থকা বস্তুটো পিন্ধিবি অমুকটো মোৰ ধুনীয়া লাগিছে সেইটো কিনি আনিবি এই যে আমি বাহিৰৰ পৰা লৈ আছোঁ বস্তুবোৰ এই বাহিৰৰ পৰা নলৈ আমি গুৰুজনেনো আমাক কি কৈছে আমাৰ চালিনাচখন কিয় এনেকুৱা আমাৰ ঘূৰিটো কিয় ইমান বহল আৰু ডাঙৰ হ'ব লাগে আমি কিয় মূৰত জটো পিন্ধিব লাগে দেখিবলৈ আমি যেতিয়া মাইকী মানুহে নাচটো কৰিবলৈ ল'লোঁ ময়ো তাত দোষী মই নিজকে আই এম টু বি ব্লেমড মই সঁচাকৈ কৈছোঁ যে ময়ো দোষী যে এইটো এটা ডাঙৰ কথা যে আমি কি কৰিলোঁ আমি মাইকী মানুহ ন আমি বেলেগকৈ ধুনীয়াকৈ আমি একদম কইনাৰ নিচিনাকৈ হ'বলৈ ভাল পাওঁ সেইটো আমাৰ স্বভাৱগত এটা স্বভাৱ আমাৰ এনেকুৱা হ'বলৈ ভাল লাগে মতা মানুহটো এনেকৈ পেলাই পিন্ধিছে এনেকুৱা লাগে আমাৰ কিন্তু নহয় এইটো মোৰ বস্তু নহয় এইটো এটা পৰম্পৰাৰ বস্তু এটা ষ্টাইলৰ বস্তু এইটো মোৰ বস্তু হ'লে মই কৰিব পাৰোঁ মোৰ যি ইচ্ছা কাইলৈ মই পেণ্ট পিন্ধিম কাইলৈ মই হাফ পেণ্ট পিন্ধিম মোৰ যি ইচ্ছা মই তাকে পিন্ধিম কিন্তু সেইটো মোৰ বস্তু নহয় এইটো সমাজৰ বস্তু সেইকাৰণে অকণমান চালি নাচৰ কেইটামান ভংগী মই দেখুৱাবলৈ কওঁ ৰঞ্জনক এইটো দিন থাকি টানাঙানা কৰি দিয়া একো নাই দিন থাকিতা নাঙানা খিত্তা খিতা নাঙানা খিত্তা খিতা নাঙানা খিত্তি সরি খিত্তা খিতা আৰু এটা কৰা হ'ব এই যে আমাৰ মুভমেণ্ট আমাৰ হস্তৰ যি মুভমেণ্ট দ্য মুভমেণ্টছ ইউ মাষ্ট হেভ ন'টিছ ওজাপালিটো আমি পইণ্টৰ পৰা আৰম্ভ নকৰোঁ দিছ ইজ আ টোটেলি আই ফিল উই হেভ টু ৰিলুক এট ডেট মই ভাবোঁ যে আমি আকৌ চোৱাটো উচিত আমাৰ হাতটো এইটো হয় আগতে নাচি থৈ গ'ল ওজাপালিত বৰ ধুনীয়াকৈ ওজাৰ সত্ৰৰ মানুহবোৰে ওপৰলৈ উঠাই উঠাই কৰে চব বস্তু এইটো নকৰে পইণ্টৰ পৰা নকৰে পইণ্টৰ পৰা কৰে পইণ্টৰ পৰা কেতিয়া কৰে যেতিয়া এডাল লাইন টানিব লাগে লাইন এটা যেতিয়া লিনিয়াৰ মুভমেণ্ট কৰিব লাগে তেতিয়া চিটিকাটো দিয়া হা আৰু আগৰ পৰা যেতিয়া দিয়ে চিটিকাটো এটা পইণ্টৰ পৰা এইটো পইণ্টলৈ যাওঁতেহে এই হস্তটো আৰম্ভ হয় এই হস্তটো লয় নহ'লে কিন্তু আমাৰ ঘূৰিয়েই থাকে কিয়নো নাট্যশাস্ত্ৰত কৈছে যে আ মুভমেণ্ট শুড বি অত্ৰুটিতা মানে ভাঙিব নালাগে মাজত আ মুভমেণ্ট হেজ টু বি কণ্টিনিউৱাছ ত্ৰুতা মানে য'ত ভাঙি যায় কিন্তু আমাৰ হ'ব লাগে অত্ৰুটিতা আৰু গোটেইখিনি যিমান কথা নাট্যশাস্ত্ৰত কোৱা আছে গোটেইবোৰ কথা আমাৰ নৃত্যত আমাৰ শৈলীত আমাৰ পৰম্পৰাত প্ৰযোজ্য এটা পৰম্পৰা এটা শৈলী কৰাটো ইমান সহজ কথা নহয় এজন মানুহ যদি ৰিয়েলাইজ নহয় তেতিয়াহ'লে এটা শৈলী কৰিব নোৱাৰে আৰু লাষ্টত দেখাওঁ এই আচলখনৰ যোনটো এমব্ৰইডাৰী তাক আমি অসমীয়াত চবেই জানো সৰুতে আমিও কৰিছিলোঁ কাৰচিপি এমব্ৰইডাৰী মেখেলা চাদৰত বহুতেই জানিব এইটো কয় কাৰছবি এইকাৰণে কয় যে এটা ফ্ৰেমত এমব্ৰইডাৰী কৰে এই বস্তুটো আগতে প্ৰচলিত আছে আৰু এটা কথা হ'ল যোনটো আমাৰ হস্তত প্ৰচলিত আছে আমি সেইটো স্বীকাৰ কৰিবলৈ কিয় ইমান টান পাইছোঁ সেইটোৱেই হ'ল প্ৰশ্ন যে আমি সেইটোকেই কথকলিতো মূৰত স্ত্ৰী বেশমা এনেকুৱা এটা কিবা এটা লগাই কৰে কোনোবা নাচত কিবা কৰে মই যেতিয়া প্ৰথমতে
ভাৰতনাট্যম শিকিবলৈ গৈছিলোঁ, মই কৰ্ণাটিক গানটো শুনি পেলাই বৰ বেয়া পাওঁ, কি গাই থাকে। কিন্তু সেইটো মোৰ মন্দবুদ্ধি। যেতিয়া মই শিকিবলৈ আৰম্ভ কৰিলোঁ তেতিয়া মই বুজি পালোঁ তাৰ বিউটিটো কি। যেতিয়া আমি ক'ৰবালৈ যাওঁ তেতিয়া আমি সেই পৰম্পৰাটো, সেই শৈলীটো, সেই বস্তুটো জানিবলৈ আমি চেষ্টা কৰিব লাগে। নহয় কি মোৰ বস্তু লগাই দিওঁ। এনেকুৱাও ছোৱালী আছে যোনে ভাৰতনাট্যম এৰি দিলে এই এসোপা কি নাচি থাকে বুলি, এনেকুৱাও আছে। কিয়নো সেইটো আমি জানিব লাগে। যদি মই আপোনাৰ ঘৰলৈ যাওঁ, আপুনি কেনেকৈ ভাত খায়, আপুনি কেনেকৈ থাকে, সত্ৰলৈ যাম, আমি সত্ৰৰ নিয়মত থাকিম। ক'ম নেকি মোক চামুচ এখন দেও, মই হাতেদি খাব নোৱাৰোঁ। আমি পীৰাত বহিয়ে খাওঁ, আমি নিবিচাৰোঁ টেবুল। যদি আমি ইমানখিনি ল'ব পাৰিছোঁ তেনেহ'লে আমি পৰম্পৰাটো ৰক্ষা কৰাটো আমাৰ দায়িত্ব নহয় জানো? সেইখিনিয়ে মোৰ আজিৰ বক্তব্য। কিবা যদি ভুল হৈছে ক্ষমা কৰি দিব। কিন্তু শেষত I want to thank, first of all, Sangeet Natak Academy Chairman Sandhya Puricha-ji, Director Raju Das, who I know for a long time, for giving me this opportunity, and Sattriya Kendra, Ohomor, সকলোকে কাৰ্যকৰ্তা সকলোকে, ৰাজু দাস, সন্ধ্যা পুৰিচা সকলোকে মোৰ অশেষ ধন্যবাদ। কিবা ভুল ত্ৰুটি হ'লে যেন মোক ক্ষমা কৰি দিয়ে। সত্ৰীয়া কেন্দ্ৰৰ তৰফৰ পৰা মই প্ৰতিজা চুৰে বাইদেউক অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। অতি সুন্দৰভাৱে তেখেতে নিজৰ বক্তব্য ৰাখিলে। লগতে ৰঞ্জন বৰাকো মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আজি আমাৰ অন্তিমগৰাকী বক্তা হ'ল অশোক সাগৰ ভগত। দিগন্ত এইটো ছাইড কৰি দিয়া, এখন স্ক্ৰীন ছাইড কৰি দিয়া, প্ৰজেক্টৰটো অফ কৰি দিয়া, লাইটটো ঘূৰাই দিয়া। अशोक सागर भगत जी, मैं पहले भी कह चुका हूँ कि NSD नेशनल स्कूल ऑफ ड्रामा में प्रोफेसर रह चुके हैं और विगत बहुत वर्ष से, पिछले काफ़ी वर्षों से वो इस थिएटर परंपरा से जुड़े हुए हैं, खास करके लाइट और सिनिक डिज़ाइन के ऊपर। भारत एवं भारत के बाहर भी कई देशों में आपने काम किए हैं। संगीत नाटक अकादमी के द्वारा आपको पुरस्कृत किया गया है संगीत नाटक अकादमी पुरस्कार से। आपने बहुत बच्चे को NSD में जो जाते हैं उनको तो सिखाते ही है, उसके अलावा भी बहुत लोगों को आपने ट्रेन किए हैं लाइट के क्षेत्र में। आज सर को खास करके बुलाया गया है कि हमारे जो यंग डांसर्स है, क्योंकि कई बार हमारे लिए ये चैलेंज होता है डांसर्स के लिए कि हम लाइट के बारे में कुछ चीज़ें नहीं जान पाते हैं, क्योंकि स्टेज में जब हम आते हैं, एक परफॉर्मिंग आर्ट है और एक प्रोसेनियम थिएटर होता है, लाइट होता है, बहुत सारी चीज़ें होते हैं, तो उसको कैसे लिया जाए, उसको कैसे हम लेंगे, और उसके बारे में कुछ नॉलेज तो होना बहुत ज़रूरी होता है। अदरवाइज़ क्या होता है कि कई बार आर्टिस्ट को पता ही नहीं होता है कि लाइट के लिए मैं लाइट डिज़ाइनर को क्या बोलूँ, कि कहाँ से लाइट मुझे चाहिए, क्या लाइट चाहिए। অকণমান কথা কম পাতিলে ভাল পাম, প্লিজ পাতিব থাকিলে বাহিৰত যাওক, বাহিৰত আৰামছে পাতিব পাৰে। আৰু মোবাইলবিলাক প্লিজ আপোনালোকে সাইলেণ্ট মোড কৰি ৰাখক। सो अशोक जी अपने वक्तव्य रखेंगे, खास करके हमारे यंग जनरेशन्स के लिए। जैसे कि लाइटों का नाम जानना इतना ज़रूरी नहीं है, क्योंकि वो उस में जाएंगे तो काफ़ी लंबा टाइम है, क्योंकि हम प्रोफाइल किसको बोलते हैं, पार किसको बोलते हैं, ये सारी चीज़ों में अगर पढ़ेंगे, स्पॉटलाइट किसको बोलते हैं, ये सारी चीज़ों में, टेक्निकल चीज़ों में जाएंगे तो बहुत लंबा ये वर्कशॉप की विषय है। कम से कम 1 हफ्ते का वर्कशॉप होगा, तब जाके हम इसको समझ पाएंगे। और भविष्य में अशोक जी को आग्रह भी करेंगे कि कृपया आइए आप, और हमारे न्यू डांसर्स को भी, थिएटर वाले को, डांसर्स को समझाए कि लाइट के बारे में क्या होता है। आज तो थोड़ा समय है आपके साथ, आप इस समय के अंदर आप हमारे आर्टिस्टों को संबोधित करेंगे, और मैं आग्रह करता हूँ सर कृपया आए और अपना वक्तव्य रखें।
उपस्थित गुरुजनों, आप सब बहुत आदरणीय हैं और मेरे दोस्तों, राजूदास जी बहुत पुराने परम मित्र रहे हैं। आज का दिन बहुत सुंदर रहा, बहुत सुंदर बातें सुनी, बहुत सुंदर बातें कही गई। राजूदास जी ने कहा कि मैं लाइट के विषय में बतलाऊंगा, मैं वैसा कुछ नहीं करूंगा। मैं एक खिड़की खोलूंगा, मैं एक अलग तरीके से, अलग ट्रेड से आ रहा हूं। और उस चीज़ के लिए जब राजूदास जी ने कहा, इनिशियली मुझे लगा कि शायद मुझे एक वर्कशॉप तैयार करनी है, एक लेक्चर डेमोन्स्ट्रेशन, लेकिन उसके बाद बहुत सोचने के बाद मैंने ये पाया कि मैं एक बहुत ही अजीब जगह पे उलझ जाऊंगा, क्योंकि जब हम लाइट की बात करते हैं, जब हम डिज़ाइन की बात करते हैं, तो उसके अंदर बहुत सारी चीज़ें आ जाती हैं जो बियॉन्ड क्रिएटिविटी हैं। सो इसलिए मैं आपको अपनी जर्नी से अवगत करवाऊंगा और उसके बाद मैं चाहूँगा कि आप सवाल पूछें। उन सवालों का मैं अंग्रेज़ी और हिंदी में जवाब दूंगा। सो अभी मैं अपना केवल पेपर पढ़ूंगा, और बहुत छोटे में ही, बहुत लंबा नहीं है, पर हाँ, मैं अपनी जर्नी बतलाऊंगा जो शायद एक बहुत बड़ी खिड़की आपके लोगों के लिए खोल देगा। डिज़ाइन इन परफॉर्मिंग आर्ट्स, beyond creativity. This is what I want to talk about. Performing art, a creative genre, a field of creative geniuses, some practice, sorry, don't mind it, lot of practice. That was true for us also. And you're on. The only requirement is that you should have the inborn talent, the God's gift. This is what I have been hearing ever since I came to this field in 1976. My coming to this field was an escape from the family selected trade for me. I was supposed to be going in army. I am a Sainik school graduate. My selection to NSD was totally incidental and a stroke of luck. I came to NSD to become an actor, but my inborn talent was too small. I'm not using the word little, but I'm using the word too small. And initial practice I did was not good enough. At the same time, I was determined to survive in this field. So I decided to switch towards backstage. Here too, the competition was too tough for me. My batch had its penalty. There were many who could imagine, visualize, draw in seconds, and I needed a lot of time to do the same. Moreover, I would need at least some basic tools to draw. It was a very, very difficult thing which I went through. At NSG, everyone was talking about intuitions, improvisations. Just try it. Nothing was tangibly wrong or right. It seems work of creative geniuses. Whereas when I talk about my school, as soon as you do a mistake, your instructor will say, "Oh, Bhagat, unit mar gayi." And the same was in flying. Okay, if you do a mistake, you are going for a crash. Mistake was not possible. In theater, it was possible. I had to find my space in that tough word. Here, my monkey skills came very handy. I can climb up anything. I'm never afraid of heights. During those days, most of NSD plays were performed in NSD Open Air Theatre, Meghadoot. The lights were hung on that huge people tree, which most of you must have seen. Spread over the stage, you can see the huge tree. So there I was. This was my opportunity. My existence, I was climbing up and down, hanging trees on that people tree, virtually working for all NSD productions as an assistant. During my period, 3 years, every production I was there. As a lighting assistant, later on as a lighting designer. And this process, I was knowing the names of lights, how to adjust them, their effect, their purpose. Lights were becoming part of me. Those days, there were very few lights, very, very simple lights. No one talked about theory or science behind that equipment. That's still there. But, and there were few foreign books in the NSD library, but being hardly read by any of us. All around us, there was, it was that creativity is on the top of the line, and then you will gain experience, and that experience will turn into your work. And this is what
that was all around us. There were so many dadas, as we used to call them. Those lighting technicians in auditoriums, as we do it today also, they are the dadas. They were the creative geniuses for us. They were the lighting geniuses. This is one side of the coin. The other side of the coin was our then director, Mr. Ibrahim Al-Qazi. He was meticulously opening windows to us. He was showing us the vast sky of knowledge and possibilities in theater and its and all those techniques to be learned and explored. According to him, play production is not just mugging up lines and throwing them in style. It is living an event, an era with all its social, historical, political contours, and the interpretive relevance of this to our times, as and what it has been discussed just now over here also. That great teacher gave me so much that I'll remain indebted to him throughout my life. My special moments were his Brahma Vakyas, his casual remarks, his sarcasm. It was not in the classroom, but anywhere, anytime, at lunch meetings, at dinner meetings, at casual meetings around the campus, in the school gallery, or anywhere. One day, all of a sudden, he calls me. As I was passing through, he calls me, "Come here." So I went to him. He appreciated my lighting work and asked me, when will I stop taking shortcuts and start using the real magic of lights? On my asking, he explained that I was using too many colors in lights, whereas the magic of light is in creating shadows. And in the light and shade means using key light and fill-in light, trying different angles of lights. So this is what I must start doing. And while moving out, he sarcastically advised me to read some books and articles on stage lights. I started reading available books in NSG library, understanding the 5 functions of stage lights. Most of the books at that time were carrying 4 to 5 functions. Now when you ask me, I say there are 9 functions. And today when I was hearing to all of you, I'll add another one to it. This was a new beginning. After so many years, now I understand that magic of light is in creating shadows and filling them in. It's a very, very difficult thing to create shadows and then fill them in. But that's the most important thing which all of us forget. And then minding the latitude, that what is the latitude of eye and how will it see. So it is now a visual communication with subconscious mind of the audience. As we did design and we talk about lights, is more of talking to the subconscious mind of the audience. Even my gestures, my everything is talking to the subconscious mind of the audience. In performing arts, the role of design elements should be complementary. It should complement to the action of the performer, movement, spoken, sung, or unspoken words, the hidden meaning within and underlining the interpretation of the performer, adding to the totality of performance, the production at hand, thereby the totality of performative. If I am to do lights for a performance, I'll have to understand that thoroughly. I'll have to understand what we are saying and why it, how it comes, and then somewhere we'll have to lighten it so that it gives the inner meaning of the performance. How much do I wish I knew Assamese? I would have been talking to you in Assamese as the previous speakers did, and it was brilliant, the communication was brilliant. How smooth and powerful my communication would have been after knowing Assamese. Well, that's the communication. And to achieve that communication with subconscious mind of the audience, one will have to know and understand the totality of the language of design and lights. Talking about lights, light is a simply talking. We say light is an electromagnetic wave radiation, visible or reactant to human eye. And the other statement is whatever we see or whatever you see is a reflection of light. That means
human eye is the most important and has the utmost importance in our seeing process and in the lights, which we have never talked about otherwise. Eye, the strongest and the fastest communicator to the brain, is closest to the brain as compared to other sensory organs. That's why everything comes to us through these lights. To most of us, most of the information around us, consciously or subconsciously, comes through the two eyes. This realization opened a new gamut of studies. I started reading about eyes. How do we see? While doing that, I came across two beautiful books. One was by the Russian publication house. Now that house is no more. It was during USSR times that there was a bookshop in Delhi which used to carry the People's Publication House books, and very cheap books, but very good books. So there I got this book. How do we see and what do we see? I am keeping it as my Bible till date. And the other one was American book, small book for, say, for youngsters. It was How Does the World Come to Us? It was about all our sensory organs, that how do they work. Now to me, there was a lot more in lights and sets than just creativity or beautification. It was something beyond creativity. It was a complete language, which is complementing the spoken words, action, hidden meaning, and the script. Now to design, to me, design is a process of selecting, organizing, design elements and its component to fulfill a specific purpose. The purpose may be functional, aesthetic, mostly both. To me, whatever we see is a reflection of light. Light is an energy which is visible or reacting to human eye. Color is not just color, but it's a wavelength. That wavelength has its turning point. That wavelength has a very peculiar effect on eyes. And it leads to a very specific message to the subconscious mind of the eye, which it reacts. And when it reacts with it, it leads a very, very particular subconscious effect to our eyes. To me now, it's a process of communication with mind of the audience. Visual behavior of the eye became most important study part to me. A complete new visual language came into existence with a different meaning. There was a new vocabulary of words, like with perception. We hardly use this word, but it's very, very important in performing arts. Perception, space perception, perception of movement, perception of visual illusion, color perception, perception of brightness, and visual adaptation, etc., etc. These words became part of me. These are part of my methodology to communicate with the subconscious mind of the audience. I know many of you will have many questions. I'll respond to them, as I said that in the later part of it. Rather, it should be a session where you have more of questions. I'll respond to those. I think that would be a great thing to do. Today morning, I was discussing with a few of the scholars, and we were discussing the show yesterday. And I said, we saw it from the first row and second row. Then I moved out. I went into the fifth row. That was great. And I'll request you, just see it from the fifth row and you will understand. And once you've seen it from the fifth row, I think we can discuss that what were the differences made. These are the small differences, but was great. Soon after graduating from NSD, I got the patronage of Shri Keshav Kothari, then director of Kathak Kendra, New Delhi. Those days, Kendra was traveling to Rajasthan, doing shows in front of the heritage buildings in collaboration with Rajasthan Tourism. And I, as a technical in charge, had to send detailed drawings of settings and lighting plans in advance, so as the Rajasthan Tourism could arrange equipment and get the basic settings done. This is where engineering inputs from my IITian brother
became very handy. He had not only given me engineering inputs, he had also presented me drafting tools such as a mini drafter, drawing board, and even a rotary isographic pen. My paperwork was of high professional quality. This made me one up. This is something which all of us in performing arts, in theater, forget it, even NSDNs, we don't do paperwork, but this is the most important thing when you go towards design. It has been this skill which became very handy when I started working on the international festivals with ICCR, with SNA, even NSD. I was the choice for these festivals because of this paperwork skill. I was very lucky to be working on so many festivals in and around India and abroad. Till 1999, before my joining NSD as a faculty, I was virtually working on most of the festivals in India, most of the festivals of India being done abroad, and their counter festivals, means those countries' festivals in India, I was the technical support for them. These festivals and foreign visits and meeting with the foreign technicians, working with them, gave me a new understanding of their work. I was getting introduced to new equipment, which is a major leap forward. And I will take the real credit that I have introduced so many equipment to India, to our Indian lighting system, which we'll talk or will not talk of. But there has been a great contribution. Likewise, the festival Germany was done in India, and I was handling that. For that, most of you have gone to Rabindralaya in Rabinder Manch in Calcutta. You have performed. There, the bars were hardly used. That was the first time the bars were used, and we had done the oiling of the bar, and the bars were coming down and going up. And that's the first time when your electronic dimmers were used. That was the first time they were made, and special profiles were made at that time. So that's the way we introduced, and that's also the way we learned things. So it was a major thing, and there were new scientific advancements which I was understanding. And in these foreign visits, I understood how a theater building which we are making, well, we have made proscenium theaters, but are these really competent? This is what we must understand. And why are we making that? While talking about it, while talking about this, I'm also reminded of certain other things. Likewise, I am reminded of talks by Shri Bharat Gupji and Arjun Charan Devji. They are both authorities on Natya Shastra, as she also talked about Natya Shastra and gave me so many new insights into Natya Shastra. They too had also given us so many intrigues about Natya Shastra, and they talked about complexities of performing arts as per Natya Shastra, and our ignorance to them, our misrepresentation and misinterpretations of so many things. I would like to thank both of them, and I would admit that their talks had opened new windows for me, and this brings me to another thing. Natya Shastra, a treatise on performing arts, a detailed binding grammar of performing arts, as we all say, written with such minute detail that too somewhere, now that era, I really don't know, but when we joined NSD, they talked that it is 8th century after Christian era, then it was 4th century, and now we are somewhere talking about that it was 4th century BC as the evidence available, and then the reference of it, Natya Shastra in Chanakya's Arthashastra also, which somewhere comes to that era, and the scholars have talked about Sanskrit. I don't know Sanskrit, can't speak Sanskrit, but this is what scholars now say, that it was somewhere 4th century BC. So in 4th century BC, so much of detail. And there, I'm also, I would like to quote Shalok number 116 from it. Please pardon me, I can't pronounce it properly. If anyone can help me, I would love that. Na jnanam, da tat shilpam, na savidya, na sakala, na asu yoga, na tatkaram, natya
ismin yan dishte. I'm again sorry. Please forgive me. I could not pronounce it properly. I know it. But what it says is very important to me. कोई ज्ञान, कोई शिल्प, कोई विद्या, कोई कला, कोई योग ऐसा नहीं है जो नाट्य में नहीं दिखाई देता. Coming back to my language, there's no such knowledge, no such craft, no such education, no such yoga, no such activity which cannot be seen in performing arts. All this Natya Shastra is talking about is not relevant only to that time, but it is relevant to our times. Performing arts is a live art. It has to be living, be present here at this time. It cannot be past, it cannot be future. Trying to revive the past performance style as per that time is great, can be an excellent academic exercise, but it will remain inclusive. Inconclusive, open to possibilities, claims that it was like this or like that is somewhere conjectural and far-fetched without any conclusive evidence. The future and postmodernism, we are again and again in theater, we are talking a lot about it. Future, postmodernism, that also is contrived to me, cannot be real. Both these are good as academic exercise, but somewhere will take masses away from the performance. Performing has to be a flowing river in our times, in our space. Like a river, it has to have the character and rhythm of our space, our region, with the essence of ancient times. It should catch the essence of ancient time that will keep us close to roots, but it has to have all the technology. It has to take from our times, and it has to finally return back to our times. It has to be vibrant enough to import, accept the required science and technology of our times, our conditions. At the same time, it has to be powerful enough to reject what seems imposed on it. Now, I would like to conclude by saying, as I understood during my theater journey of 45 years, performing arts is something as simple as one can believe. On the other hand, to do total justice to it, it is more complicated than what we can even imagine. There has to be a thorough study of the subject on proper classroom formats. The science of the elements attached to the performing arts have to be understood and studied. We have to have all those possibilities, and we have to incorporate all kinds of sciences, all knowledge, craft, education, art, yoga, and all other activities of our times, and go beyond creativity. That means incorporating the scientific things. And to make it a complete communicative art, design has to be a complementing element with its totality, which will include so much of science. So this is what I'd like to propose, and now I'm open to your questions. That's why I kept it short, and as he said, that equipment, any question you have, I'll share that. No question. Yeah, question will come. Chaliye. Okay. No, just a moment. Chair can you ask? What about? हाँ. भगत जी को बहुत बहुत धन्यवाद देते हैं. अपने जर्नी के द्वारा वो हमें लाभान्वित किए, और मुझे लगता है उसी बीच हमें बहुत कुछ जानने को मिला, सीखने को मिला. अभी मैं हमारे बाकी वक्ता को भी बुलाता हूँ. मोहिकांत जी, प्रतीक्षा जी, कृपया मंच पे आए, और भगत सर आप भी बैठिए. Now it's open session. You can ask question for our speakers. Mohikanto da.
এতিয়া আমাৰ তিনিগৰাকী বক্তাক আপোনালোকৰ সন্মুখত আগবঢ়াই দিছোঁ। এটাই অনুৰোধ, আপোনালোকে যাতে বিষয়বস্তুৰ লগত থাকি তেওঁলোকৰ যিটো বিষয়বস্তু আছিল সেইটোৰ লগত থাকি যাতে প্ৰশ্ন কৰে, আৰু প্ৰশ্ন কৰাৰ আগতে নিজৰ পৰিচয়টো আগত দি ল'ব। থেংক ইউ। ছাৰক ফোনটো দিয়া, ছাৰে কিবা জানিব বিচাৰিছে। মই বহিয়ে গৈছোঁ দেই। Yes, sir. Definitely, definitely. Sir, what is light design? And what needs the light design in our dance performance? See, as I said, Mike. I think I am audible. Yes. Okay. For recording, we have to put the mic. I'm sorry. Okay, I understand that now. As I said in my initial thing, the designing is collecting different elements and using that to make the communication powerful and complete. See, I am trying to make a communication. Otherwise, when you say light is something which was there before even we came, light was the first thing which came in universe, but it has been ignored. No one bothered about it much. And initially, all performances were daytime. They were all in the open, and they were done like that only. There was no light, but there was a consciousness towards lights. Even when you see Greek theaters, they are mostly, they are facing southwards or eastward, so that, the sunset will come at the back only. And the same is with the Natya Shastra definition. The theaters were facing the east or south so that sunlight could come in. So they were standing against sun and doing it. Later on, slowly and steadily, we went towards lights. Initially, those mashals came in, and there are so many folk dances where the mashalchi is also a dancer who would dance around with the mashal and would light the things. And same thing came in even our Yakshagana, even our Kathakali. So there were lights, and those lights were used in a different format. Our Anganat also, same Yeah, thing. that's what I'm saying. That it was all where Deep Lakshmi was there, reference of Deep Lakshmi is there. But anyway, when Edison found lamp, and after that the word changed, and especially after the Second World War, when lamps became so easily available, then it started, and then we slowly and steadily went in the auditorium. As per Natya Shastra, we went into the auditorium at that time. It's explaining 3 types of theaters. And now to dancers, I'll say, just imagine a Treyas theater for dance. Just imagine it. Treyas is like this. So this area is your Nepatya, and this becomes performance, and this whole area becomes the audience area. So you're so close to the performance, and because it's addressing like that, are the Chaturas. Vikrish Madhyam, I don't think we are using it for dance, but to me, it's somewhere, it becomes problematic. So now when you're saying, okay, now we have got modern lights, and slowly and steadily there is a whole journey of lights, how lights became more and more complicated. Now we have very complicated lights, and now, as I said, that it's a study of eye also which has come in. Likewise, yesterday you saw the performance. Don't you think you were sitting in the first row? Don't you think that light falling in your eye was very hurting? And don't you think that somewhere expression of the dancer was lost? Then that level of that somewhere hindered seeing the feet. In the second row also I couldn't see the feet, whereas feet is very important. So that's why I'm saying when I went to 5th row, then I could see the magic of light. The backlights used, which backlight would give me a rim. But at the same time, it's falling in the audience eye. They fall in audience eye, then there is a problem. So there's a whole gamut
So cannot be covered in one say. As I said, there are 8 functions. Now there are 9 functions to me. From today, what she said, I think I'll have to restudy it, and then I have another function also, as per her carrying out that genre or that field of the adhyatam in it. I don't know how to bring that, but that's also there. Thank you, sir. Thank you. Any questions? Namaskar. I am Dr. Mallika Kundali. This is not questions, just I want to know from you, sir. Generally, nowadays, people prefer group dance, even in classical dance also, that we want a group because that group always cover the whole space. It is very difficult, those are the solo dancer, what they will do, वो लोग क्या करेगा जो स्पेस कैसे कवर करेगा क्योंकि I have seen many people, many festival organizer, they say that we want group dance, not solo, group dance. So what to do there? Do you mean to say what the using of light in the group dance? Light and space also. Okay. Not okay. group solo. So Group the is space. okay. Group is okay because they cover the space. But as a solo dancer, how they cover the stage? It is not possible to cover the whole stage. I got your point. Yeah. Excellent question. But here, as I said, that performing art is life. It has to be live. It has to be in our space. It has to be a river of our time, our rhythm. When we are saying that, that's what is taking us away from solo. And secondly, the problem is that performative area which we selected. We forgot that what kind of performative area I should have. When you say solo, that's what I'm saying. Think of Triyas. Think of Triyas. And even when you make a temporary stage, make a Triyas, and you will see that in that triangle, the solo will come out so powerful. Now the problem, yes, you're right. The problem is that huge space. How to cover that space? And when you say, ki, okay, Kamani, come on, yeah. It's 44 feet. 44 feet to be covered is a problematic thing. And then, yes, now the light designer can help you. Bettina, please. Okay. Please, please, I please. have 2 questions. That's देखिए आज ही हम आपसे बात कर रहे थे. I think हिंदी would be better, है ना? Okay. आज ही हम जब ऊपर बात कर रहे थे आपसे, तब बात हुई थी कि क्या हमें काले पर्दे इस्तेमाल करने चाहिए, क्या हमें स्टेज को काला कर देना चाहिए. ये हमने वेस्ट से लिया, बिना समझे लिया. पर जैसे ही आपने पीछे काला कर दिया और जैसे ही मैंने आपको लिट किया इन दैट एरिया, सी मेरी आंख की पुतली छोटी और बड़ी होती है लाइट के अनुसार, और साथ में एक लाइट एंड शेड में देखने का आंख का एक लैटिट्यूड है कि आंख जैसे अब यहाँ बैठे हैं, अब आप बाहर जाएंगे तो आंखें चुंध आएंगी, कुछ देर बाद वो ठीक हो जाएगा. कोई लाइट के अगेंस्ट खड़ा है तो आपको काला दिखाई देता है, और जब बहुत ब्राइट लाइट होती है तो वीकर जगहें दिखाई नहीं देती. जैसे यहाँ आप लाइट एंड शेड में देख पा रही हैं, जैसे आप अंधेरे कमरे में आती हैं रोशनी से, कुछ देर लगती है, फिर आपको सब कुछ दिखाई देने लगता है. वो आंख की पुतली खुलती है और उसके अनुसार आप देखती हैं. सो वो जो है कि कहाँ से कहाँ तक देखते हैं हम, उसको हम कहते हैं लाइट का आंख का लैटिट्यूड. सो ये जो देखने का एरिया है, इसके अंदर एक गैप है, और उस गैप को एक गैप तक ही रहना चाहिए. वो यहाँ से यहाँ चलता है, what we cannot see to what we can stand. कि सूरज की तरफ आपने देखा तो अंधे हो गए, पर ये एरिया इतना ही रहता है, ये नीचे से ऊपर चलता है. सो जैसे आपने पीछे ब्लैक कर दिया और आंख इस एरिया को देख रही है, आंख के देखने का पूरा प्रोसेस है, विच कैन बी अ होल क्लास. सो उस एरिया में से जब आपने उसको देखा और मैंने उस काले में उस डांसर को हाईलाइट किया, उसका एक्सप्रेशन उड़ गया. यू कांट सी द फेस. ये आप कॉन्स्टेंटली देखते हो कि हाँ, चेहरे के भाव तो दिखाई दिए ही नहीं. उसके लिए हैवी मेकअप करना पड़ता है, उसके लिए लाइनिंग करनी पड़ती है ज़्यादा, पर उसके भाव उड़ जाते हैं. सो
वो सारी चीज़ें हमें सोचनी होंगी। इसीलिए सोलो करना है तो उसके लिए सोलो जैसी जगह हमें रखनी होगी। जैसे आपका मेघदूत 3, वहाँ पे सोलो बहुत अच्छा होता है, 3 में सोलो अच्छा, वहाँ सोलो बहुत अच्छा होता है। पर उसको भी अगर मुझे चॉइस दी जाए तो मैं उसको 3 में बांट दूंगा एक तरह से। Then your dancer would come out more powerful. She will go back because going and coming forward is somewhere changing the size of the image also. वो जो zoom करता है आदमी आगे और पीछे, वो अपने में आप में बहुत पावरफुल निकलेगा। कहीं ना कहीं हमें अपने परफॉर्मिंग स्पेसेस पे एक और डिबेट करनी चाहिए कि हमें परफॉर्मिंग स्पेसेस कैसे बनाने हैं, हमें किस तरफ को जाना है, किस तरह के जगह वो होनी चाहिए। थैंक यू। सर इसमें और एक बात जैसे मैं इसमें ऐड करना चाहूँगा, जैसे हम लोग कई बार कहते हैं कि जैसे दीदी ने बोले कि कपड़े से उसको कट करें, हम तो कई बार लाइट से भी कट करते हैं, से स्पेस को छोटा करना होता है, कई बार आप साइड से लाइट से भी हम कट करते हैं, पर उसमें वही होता है ना कि लैटिट्यूड का प्रॉब्लम, लैटिट्यूड का प्रॉब्लम होता है, लेकिन तभी हम कोशिश करते हैं कि उसको स्पेस को थोड़ा कम करना है, तो लाइट से स्पेस को हम कट कर सकते हैं। तो वो भी हमारे एक प्रोविजन होते हैं, वो लाइट डिजाइनर्स हमें बताते हैं। तो इसीलिए यही सब बातें हैं जो टेक्निकल चीज़ें हैं कि हमें अगर स्पेस बहुत बड़ा है, हमें सोलो करना है, तो लाइट डिजाइनर को हमें बोलना पड़ेगा कि हमें थोड़ा सा इसको स्पेस को कट कर दीजिए, ताकि हर जगह पे लाइट ना रहे, ताकि मैं हर जगह भागते रहूँ। तो मेरे लिए इतना ही स्पेस रिक्वायर्ड है, तो बाकी स्पेस को आप लाइट से कट कीजिए। तो ये टेक्निकल चीज़ें हमें थोड़ा जानना जरूरी है। दीदी कुछ कहना चाहते हैं? If I can just add a little bit. So, the concept of solo dance is very, very, very recent. Concept in the sense the musician sitting on the side was started by Rukmini Devi. So its very concept is very new. The whole idea, the Triyastra is that he is mentioning is exactly what we do in Ujapali. The semicircle of the musicians at the back and the dancers in the front. That is when the problem of this, what you are mentioning, it doesn't come because the space is filled up. And they are become a part of the performance. They are not separated. The orchestra is not separated from the dancer. They become a part, and this was our tradition right from the Devdasi days, where the musicians used to be at the back. So the concept is very modern, and the solo dance just being alone on the stage is a very, and that is why we are, because the modern concept and the ancient concept is not coming together. So that's where the problem is. So if we again bring that back where the musicians are there, like Ujapali jeti ame dekhisu tetia amar he problem to hua nai kionu nasor logot tekhet hokol ase. So that is the Triyasriya. Even Kathakali also, Kathakali Kudiyattam. Exactly. Kudiyattam also, Musicians yes. stays on stage रहते हैं, Kathakali side में Kudiyattam, नहीं। we have this that. dance. But this is where I think the dancers should start bringing the musicians into the performance. That's right, yeah. थोड़ा सा प्रॉब्लमेटिक है वो, क्योंकि एक कथक केंद्र ने किया था नृत्य खेली। नृत्य खेली में उन्होंने सारे डांसर्स स्टेज पे थे। इट वाज नॉट सोलो बट मेनी डांसर्स, और म्यूजिशियंस वो पीछे ले गए थे। तो म्यूजिशियंस की सीनियरिटी को देखते वो पूरा 6 फुट का उठा दिया गया था, सो दैट डांसर्स इन फ्रंट एंड दे आर अप देयर। और वो नाट्य शास्त्र में तो आपका जो है विकृष्ट मध्य में वो कहता है ना कि पीछे है, जो आपके म्यूजिशियंस की जगह है वो तो पीछे ही है। हमारी ट्रेडिशन में जो आपने कहा कि वो तो पीछे है। अच्छा, और सोलो का बर कैसे वो, सॉरी आई एम नॉट एन अथॉरिटी। That is exactly what I'm saying. Ojapali is a solo performance. This cannot happen in group. Group, then, like, you know, this musician sitting at the back. This can only happen in solo. মইতো কৈছোঁ যে নাট্যশাস্ত্ৰই যিয়ে নকওক পিছত মিউজিচিয়ান ভাল নালাগে, এটা হেৰি হৈ যায়। দিছ ইজ মাই ফিলিং। কাৰণ যিমানে নহওক মিউজিচিয়ানখিনিক বেক কৰি আমাৰ কৰা হয়। এনিৱে এইটো মোৰ ভিউ। থেংক ইউ ছ' মাছ ছাৰ। এতিয়া মই আতৈক প্ৰশ্ন সুধিব নোৱাৰি, সত্ৰ আতৈকৰ আগৰ পৰা জানো। এইটো প্ৰশ্ন ঠিক নহয়। মই আগৰ পৰা সত্ৰটো শুনি আহিছিলোঁ, এইটো মহল আৰু মহলা কোনটো আচলতে, মহলা দিয়া নে মহল দিয়া, এই শব্দটো মোৰ অকণমান আছে। আৰু আপুনি কৈছিলে একতালি এতাল, এইটো মানে একতাল আৰু এতাল চাব গ'লে দুইটা শব্দই একেটাই কয়, গতিকে এইটো কেনেধৰণে কয়। বাকী মোৰ আৰু এটা আছিলে এতিয়া আৰু পদ জোৰণি মানে জিৰোৱা, পদ জোৰণিখিনি সেই বস্তু চাবলৈ বিচাৰিছিলোঁ মই, কেনেকৈ পদক জোৰণি বুলি কিয় কোৱা হৈছে।
জোৰণি মানেতো জিৰাই কেনেধৰণে পদে জিৰণি এই তিনিটা কাৰণ মহলা দিয়া বুলি শুনিছিলোঁ মহলা দিয়া এতিয়া কোনটো এইকেইটা মানে প্ৰশ্ন নহয় আৰু মই অকণমান ক্লিয়াৰ হ'ব বিচাৰিছোঁ মহলা ধন্যবাদ মহলা লোৱা আৰু মহলা দিয়া আচলতে আমি ভাবোঁ যে যিসকল নতুনকৈ শিক্ষা গ্ৰহণ কৰে সত্ৰীয়াৰ গায়ন আৰু বায়ন বিশেষকৈ ওজাপালিত এই বস্তু পূৰ্বৰ পৰা চলি আহিছিল আজি সমাজত অৱশ্যে ঠিক মহলা লোৱা বুলি কোৱা নহয় যদিও যে ওপৰৱালা অধ্যাপকসকলৰ অনুমতি সাপেক্ষে তেওঁলোকক মহলা তেওঁ সেই যি অনুষ্ঠান তেওঁ শিকিছে সেই অনুষ্ঠানত তেওঁ কিমান পাৰদৰ্শিতা কিমান যোগ্যতা অৰ্জন কৰিছে সেই সম্পৰ্কে তেওঁক ওপৰৱালা অধ্যাপকসকলক শুনোৱা হয় আৰু তেওঁলোকে যদি সকলোৱে যদি অনুমতি দিয়ে তেতিয়াহ'লে মহলা লোৱা হয় আৰু এইটো কমলাবাৰী সত্ৰত আগত প্ৰচলিত হৈ আহিছিল যে সত্ৰাধিকাৰ চূড়াত ওপৰৰ অধ্যাপকসকলৰ সহযোগত তেওঁলোক গায়নেই হওক বা বায়নেই হওক ওজাপালিয়েই হওক তেওঁক মহলা দিয়া হয় আৰু তেওঁ মহলা লয় মানে এনেকুৱা ধৰণৰ কথা হয় গতিকে সেই মহলাৰ দিয়াৰ লোৱা কথাটো এনেকুৱা হয় তেওঁ যদি সেই কৃতকাৰ্যতা হয় আৰু বিশেষকৈ মই ওজাপালিৰ প্ৰশিক্ষণৰ বিষয়ে কৈছিলোঁ ওজাপালিত বৰ কঠিন অৱশ্যে এই বিষয়বস্তুটো গায়ন আৰু বায়নতকৈ যথেষ্ট অসুবিধা কাৰণ আমি নাচন কাচন বচন মোচন এই চাৰি বস্তু ওজাৰ প্ৰয়োজন আৰু ওজা শিকিবৰ কাৰণে কোনো আগবাঢ়ি নাযায় যদিহে তাৰ কণ্ঠ শুৱলা নহয় যদিহে সেই নৃত্য নাচিবলৈ নোৱাৰে এইটো হ'ল আৰু পদ জোৰণি হ'ল পদৰ কোনো এটা পদ এটা এটা গতিত গৈ আছে গুণন্ত মানে গুণন্ত মাধৱত নাৰী দুষ্ট দুৰাচাৰ দুষ্টক দণ্ডিব লাগে মোৰ অৱতাৰ এহি বুলি মাধৱে প্ৰভৃতিৱে প্ৰবন্ধি লয়ে পিত কাষ্টে ৰাতিয়ে শুভয় সেইটো পদজোৰণি আৰু এটা আছে গুণ এই পদ চলি থকাৰ পাছত সেইটো পদজোৰণি কয় এহি মতে ৰামকৃষ্ণ ভ্ৰমন্তে পথন্ত ধনুজাগো শাল পাইলা পুচিলা লোকত পুচিলা লোকত পুচিলা লোকত সেইটো পদজোৰণি হয় তাৰমানে তীব্ৰ একতাল হয় বহুত ধন্যবাদ now I have a question it was a really a wonderful session your interpretations are very nice actually আৰু এইটো খুব দৰকাৰ এইটো ইণ্টাৰপ্ৰিটেশ্যন মই এটা মোৰ ক'ব লগা আছে এতিয়া নৱধা ভক্তি আপুনি ধুনীয়াকৈ কৈছে আৰু মই ভাবোঁ আত্মনিবেদন সেইটোক বহুত আমাৰ আছে আমাৰ মাটি আখৰতে আছে প্ৰথম যিটো খচকা মাটি আখৰাটো যেতিয়া সেই গুৰুৱে পিছলৈ ভক্তজন যায় আগবাঢ়ি সেইটোত মই ভাবোঁ আত্মনিবেদন ভক্তি সম্পূৰ্ণৰূপে আছে মানে ফুল ছাবমিশ্যন মানে ইন ফ্ৰণ্ট অফ দ্য ডান্স ট্ৰেডিশ্যন দেন গুৰু অধ্যাপক সেইটো গতিকে আপুনি কোৱাৰ নিচিনা যে গোটেইকেইটা সোমাই আছে যদিও শ্ৰৱণ কীৰ্তন কৈছে চবতেই সোমাই আছে জিন ঠাক দিলোঁ তাতে আছে গতিকে সেইটো মই ক'ব নাযাওঁ পঞ্চমত মোৰ দুটা বস্তু মানে মই আপুনি যিটো ক'লে ৰজতম গুণৰ কথা হয় কিন্তু আমি ঘোষা ধেমালিত পাওঁ যে মানে পাপৰ হস্ত্ৰ দেখুওৱা হয় পাপৰ হস্তি বুলি কোৱা হয় পাপ গতিকে সেইখিনি সময়ত হস্তিক বেলেগ ধৰণে ব্যৱহাৰ কৰা হৈছে এই যিখন পাপৰ হস্ত্ৰ বুলি কয় হয়তো ঘোষা ধেমালিত আমাৰ বহুত ফিলচফি সোমাই আছে ঘোষা ধেমালি এতিয়ালৈকে ভালকৈ আচলতে নকয়ো মই বুঢ়া ভকতক সুধিছিলোঁ সত্ৰত বোলে এইটো নুসুধিবা মানে ধমকিয়ে দিলে প্ৰকাৰ গতিকে যিখিনি পঢ়িছোঁ ডক্টৰ জগন্নাথ মহন্তৰ কিতাপত তাত দেখিছোঁ যে ঘোষা ধেমালিত সাংঘাতিক দৰ্শন সোমাই আছে আৰু মই মণিপুৰী এটা নাচ দেখিছিলোঁ তেওঁলোকেও সেইটো মানে জীৱন পৰিক্ৰমা ডেট ইজ বিয়ণ্ড লাইফ একচুৱেলি গোটেই হোল লাইফ মানে চাৰ্কলটো তাত বুজায় হয়তো ঘোষা ধেমালিটো পাপ গুচোৱা সেই গোটেইখিনি আছে গতিকে সেই হস্তিক তাত কিন্তু পাপৰ হস্তি বুলি কৈছে তাতো হয়তো কিবা ফিলচফি আছে ডাঙৰ সেইটো এটা যদি মই উত্তৰ দি লওঁ আগতে ইনাৰ্চিয়া ইজ পাপ যোনটো আমাৰ পাপ বুলি যোনটো আপুনি কৈছে সেইটোৱে হ'ল ইনাৰ্চিয়া যেতিয়া আমি যদি একো নকৰোঁ সেইটোৱে আমাৰ পাপ
পাপৰ বাকী একো ডেফিনেশ্যন মানে ধৰ্ম নিজা ধৰ্ম নামাটোৱে সেইটোৱে নিজৰ ধৰ্মটো আমি যদি নকৰোঁ আৰু আমি এনেই বহি থাকোঁ সেইটোৱে হ'ল ইনাৰ্চিয়া আৰু সেইটোৱে হ'ল পাপৰ জাষ্ট আনাদাৰ ৱৰ্ড সেইটো আৰু এটা আপুনি ক'লে গায়ন বায়নত অংগ সঞ্চালন পুৰা না মানে কম আছে নে নাই এনেকুৱা এটা আপুনি এটা গায়ন বায়নৰ অংগ সঞ্চালন খালি ইংগিত এটাহে দি গৈছে যে হস্তবোৰ ধৰে তাত পূৰা অংগ সঞ্চালন কৰা নাই গায়ন বায়ন কালিও আমি দেখিছোঁ তাত এটা ইংগিতহে দিছে এটা মাজত তাল এটা মানে হেৰি কৰিছে কিন্তু পূৰা নৃত্য বুলি যদি আমি কওঁ তেনেহ'লে সেইটো হ'ব পূৰা নৃত্য বুলি আমি ক'ব নোৱাৰোঁ কিন্তু আমি আংগিক একেবাৰে নাই বুলি ক'ব নোৱাৰোঁ কাৰণ হস্ত আছে পদ আছে আৰু যেতিয়া বজাই যায় এই দি বহি যোৱাত সেইটোতেই অংগটো মানে শৰীৰ চিধা হৈ নাথাকে আমি ক'ব পাৰোঁ এটা ইনষ্ট্ৰুমেণ্টেল প্লেয়িং এইটো কিন্তু সম্পূৰ্ণ অংগ সঞ্চালন আচলতে এইটো হয় অংগ সঞ্চালনটো আচলতে কি হয় আমি খোলত বেছি মানে কষ্টহে হয় অংগ সঞ্চালন কৰিবৰ কাৰণে বজাই থাকোঁতে গৈ থাকে খোল বজাব লাগে আৰু আমি কি হয় আমাৰ যিখিনি অংগ সঞ্চালনৰ কথা কৈছে আমাৰ যিটো ঘোষা ধেমালিত সম্পূৰ্ণ অংগ সঞ্চালন হয় বুলি ভাবোঁ আছে কাৰণ দে নিত্যা কৰি তাক জি নাও দাও দে নিত্যা কৰি তাক দেই আছে তাৰমানে মই অংগ সঞ্চালনৰ এইটোত এটা কনফিউজন হৈছে মই ক্লিয়াৰ কৰি দিওঁ এটা হৈছে গতি যোনটোক কয় চাৰি যদি আমি নচলোঁ তেনেহ'লে আমাৰ গতি নহয় সেইটো হ'ল চাৰি কিন্তু মই যোনটো অংগ সঞ্চালন কৈছোঁ সেইটো হ'ল অংগ বিক্ষেপ হ'ল যেতিয়া আমি হাতবোৰ বাহিৰলৈ অংগ যেতিয়া আমি বিক্ষেপ কৰোঁ বাহিৰলৈ আমি অংগটো সেইটোৱে হৈছে নৃত্যৰ মেইন ফাউণ্ডেশ্যন ঘোষা ধেমালিত কিন্তু সেইটো আছে তাকে মানে খোলটো থৈ পেলাই এই হস্তি দিব মকৰা গুচোৱা সেইটো মই কৈছোঁ এতিয়া মই দেখিছোঁ ঘোষা ধেমালি সেই বস্তুটো আচলতে গতি নহয় কিন্তু আমি ন ধেমালি কওঁ নহয় এতিয়া ঘোষা ধেমালিতে চাৰিটো যে বনাই নাচি ঘোষা ধেমালিতো চাৰি বনাই গোটেই ঘূৰি থাকে তেতিয়া সেই গতিও আহি যায় সেই কনফিউজনটো দূৰ কৰিবলৈ মই অকণমান এক্সপ্লেইন কৰিব লাগিব কথাটো এক্সপ্লেইনটো এইটোৱেই যে ঘোষা যোনটো মানে গায়ন বায়ন হ'ল তাৰ মেইন কথাটো হ'ল নাদ আৰু তাত যোনটো কৰে যোনটো আপুনি কৈছে পানী পৰুৱা কৰে হাত দিয়ে কিন্তু সেইখিনি হস্ত যোনখিনি ব্যৱহাৰ কৰে তাত অৰ্থটোত কিবা এটা নুবুজায় সেইটো চিম্বলিক হয় কিন্তু ঘোষা ধেমালি হস্তত অৰ্থ আছে নহয় অৰ্থ মানে আপুনি বুজি পোৱা নাই অৰ্থ মানে ভাষা কৈছোঁ ভাষা অংকীয়া নাটৰ কণ্টেক্সত কৈ আছে আচলতে প্ৰথম অংকীয়া নাটত গায়ন বায়ন আহে তাৰপিছত সূত্ৰধাৰ আহে নাচটো তাত গায়ন বায়নত হ'ব পাৰে তাত হস্তই পুৰা নাহে সেইটো এটা বেলেগ পাৰ্ট সেইটো ন আপোনাৰ কথাটো মই উত্তৰটো দি লওঁ ভাষা আৰু অৰ্থ দুটা যেতিয়া কিবা এটা এতিয়া মই কৈ আছোঁ এইটো এটা অৰ্থ আছে চিম্বলিক এটা বস্তু মই হাতীটো দেখুৱাইছোঁ মই টপ দেখুৱাইছোঁ মই জব দেখুৱাইছোঁ এইটো অৰ্থ হয় কিন্তু তাত এটা ঘটনা কোৱা নাই ঘটনাটো হয় যেতিয়া আমি জয় যদু কুল কমল প্ৰকাশক নাশক এইটো আমি কৈ আছোঁ তেওঁৰ চৰিত্ৰ ৰূপ কৰি আছোঁ তাত আমি হস্ত ব্যৱহাৰ তেতিয়া আমাক হস্তখনে সহায় কৰে আমি কৈ আছোঁ তেখেত কোন সেইটো আৰু যোনটো হস্ত আমি তাত ব্যৱহাৰ কৰিছোঁ সেইটোৰ মাজত ডিফাৰেঞ্চ আছে পাৰ্থক্য আছে চ' হিয়াৰ উই আৰ অনলি চিম্বলিক আমি টপ দেখুৱাইছোঁ জব দেখুৱাইছোঁ আৰু গোটেইখিনি বস্তু আমাৰ মানে বেছি স্পিৰিচুৱেল হয় কিন্তু আমি যেতিয়া কথা এটা যেতিয়া আমি নাচ হস্ত ব্যৱহাৰ কৰোঁ হস্ত আমি কিয় ব্যৱহাৰ কৰোঁ যে আমাৰ ভাষাটোক সহায় কৰে হস্তই যেনেকৈ মই তুমি এনেকৈও ক'ব পাৰোঁ তুমি যেতিয়া আমি পইণ্ট কৰোঁ তেতিয়া আমাৰ হস্তখনে সহায় কৰে গছডাল মই এনেই গছডাল নেদেখুৱাই এনেকৈ দেখুৱালে তেতিয়া হস্তখনে আমাৰ সহায় কৰে ফাৰ্ষ্ট বচনৰ লগত হস্ত আৰম্ভ হয় সূত্ৰধাৰী আৰু তেখেতে যিটো কথা কৈছে মই অংকীয়া নাট মানে সেইটো হ'লে হ'ব অকল যদি অংকীয়া নাটৰ গায়ন বায়ন সেইটো হ'ব গুণজনৰ ফাৰ্ষ্ট ক্ৰিয়েটিভিটি হ'ল নাটকখনে নাটকতে আচলতে গায়ন সেইটো গায়ন বায়ন হয় এতিয়া দি যাওঁতে তাত হাতখনে একো বিশেষ অৰ্থ শোভাবৰ্ধন কৰে সেইটো হয় সেইটো হ'ব এইটো যোনটো আপুনি কৈছে যে হাতখন দেখুৱাই সেইটো হাতখন দেখুৱাই তাৰ লগত হাতখন লৈ পেলাই বহুত নৃত্য নকৰে কাৰণ মেইনটো বজোৱাই আছেতো নামটো হ'ল গায়ন আৰু বায়ন দুটা মিউজিকেল কম্পোনেণ্ট বজাই আছে বজাই থকাৰ কাৰণে এক্সট্ৰাটো নাযায়
কিন্তু আমি এজ এ হোল যদি কওঁ তেতিয়া সেই Exactly, ঘোষা এইটো ধেমালি আহিব Definitely, অকল গায়ন তেতিয়া আৰু অকল ঘোষা ধেমালি নহয়, আৰু হয়তো চাগে বহুত ফৰ্মত বহুত ফৰ্মত আছে নট হয়, অনলি ঘোষা হয়। ধেমালি বহুত কিন্তু থাকিব কিন্তু অকল গায়ন বায়ন ক'লে হয় তাত অকল মেইন যিহেতু খোল বজ ইনষ্ট্ৰুমেণ্টেল প্লেয়িং নামটোৱে সেইটো গায়ন বায়ন আপুনি কোৱাৰ আচলতে দৰে। ভৰি মানটোৱে গোটেই- তাত এনহেন্স কৰে গোটেই আৰ্ট ফৰ্মটোক হয়। এটা এস্থেটিকেলি আৰু এনহেন্স কৰে ভৰি মানটোৱে কিন্তু enhance মেইন কাম কৰে, পৰিমাণটো বেছি হয় তাতে আৰু ভৰি মানটোৱে গতি দিয়ে, গতি দিব লাগিব। তাকেতো অন্যত ঘোষা ধেমালিত যেনেকৈ হয় ইয়াত সেইটোৱে ভৰিয়ে একো প্ৰকাশ নকৰে গৈ আছে মাত্ৰ এতিয়া কি হয় বহুত কথাত আমাৰ কনফিউজন আহে যে আমি গায়ন বায়নটোক মিউজিকত ধৰিম ডান্সত ধৰিম কেতিয়াবা আমাৰ যেনেকৈ ওজাপালি ডান্স হ'ব নোৱাৰে এতিয়া কাৰণ আমি তাত হেৰি নাইতো। এতিয়া আমি ওজাপালিটোক মিউজিক বুলি কওঁ বাট দেৰ আৰ লটছ অফ ডান্স ফৰ্ম ওজাপালি যেতিয়া কৰোঁ ওজাপালিটোতো ওজাপালি আমি বিয়া সংগীত বুলি কওঁ বিয়া সংগীত বুলি কওঁ আমি বিয়া নৃত্য বুলি নকওঁ কেতিয়াও Combination হ'ব, এইটোতো পুৰা কিন্তু বিয়া সংগীত বুলি যদিও কওঁ তাত কিন্তু ডান্সৰ বহুত এলিমেণ্ট সোমাই আছে বিভিন্ন মুদ্ৰা কৰে ড্ৰামাও সোমাই আছে সেই সংগীতটোৱে চব অঁ বুজাই তাত দিছে এই এতিয়া নৃত্য, বিয়াটো গীত, কমপ্লিট বাদ্য নেৰেটিভ যিটো, এটা নেৰেশ্যন এটা নেৰেটিভ ফৰ্ম এটা য'ত কথা কৈ এটা কাহিনী এটা বৰ্ণনা কৰে ডান্স কৰি মিউজিক কৰি এটা নেৰেটিভ ফৰ্ম আৰু মই ভাবোঁ অসমৰ একমাত্ৰ বুলি নকওঁ এটা অল্ডেষ্ট ট্ৰেডিশ্যন হ'ল নেৰেটিভ ট্ৰেডিশ্যন ওজাপালি আমি যদি বিয়া আমি শুকনানী ওজাপালিয়ে কওঁ বিয়া ওজাপালিয়ে পাওঁ বা সত্ৰ ওজাপালিয়ে কওঁ everything আছে, কাৰণ গোটেই as a নেৰেটিভ whole, পৰম্পৰা আৰু এইটো আমি শাক্ত বৈষ্ণৱ দুটা ধৰ্মৰে পাওঁ আমি এইটো গোটেই এজ এ হোল আৰু গোটেই থিয়েটাৰ ফৰ্ম এটা এজ এ এটা থিয়েটাৰ ফৰ্ম চ' গতিকে সেই নিমেন ক্লেচাৰবিলাক বৰ দিগদাৰ হয় কেতিয়াবা মানে এটা বিয়া সংগীত বুলি সদায় কওঁ আমি সেইটো সংগীতত সেইটো সোমাই আছে নৃত্য গীত কিন্তু বাদ্য তাত চব সোমাই আছে চব ঠিক সোমাই গায়ন বায়নটো ঠিক তেনেকুৱাই যদিও আমি গায়ন বায়ন বুলি কওঁ তাত কিন্তু নাচৰ সেই কম্পনেণ্টবিলাক কিন্তু সোমাই আছে আছে, আৰু যিহেতু খোলটো লৈ পেলাই ডান্স কৰা অসুবিধা মানে সেইটো সম্ভৱ ভাৱটো নহয় নাই ভাৱ নাই আৰু তালযোৰ থাকে কাৰণে নাচ কৰিব নোৱাৰে ক'ব পাৰোঁ মানে which is এটা মানে কাম কৰক এজনকে সোধক আপুনি কিবা সুধিব খুজিছে অতুল আৰু কোনো আছে নেকি অতুল মোৰ আৰু এটা আছে ডেফিনেটলি নহয় নাই, নাই। ডিফাৰেঞ্চটো আপুনি মানে তেখেতে বুজি এইটো চাওক কৈছে, মই যোনটো অৰ্থ কোৱা কৈছোঁ নাই, সেইটো নৃত্য কৈছে। হ'ল অংগ বিক্ষেপ তাৰ পৰা বস্তু নৃত্যতে হয় ইয়াত খালি বস্তুটো অকণমান আৰ্হি এটা খালি দিছে আপোনাৰ অৰ্থ নাই বুলি নহয় অৰ্থ নোহোৱা একো বস্তুৱেই নাই গুৰুজনাৰ প্ৰত্যেকটো কথাতে অৰ্থ আছে এইটো প্ৰশ্নই নাই যে তাত অৰ্থ নহ'ব পাৰে কিন্তু গায়ন বায়নত তাত খালি চিম্বলিক এটা দেখুৱাই গৈছে কিন্তু মই যিটো কৈছোঁ নাটত কথা কেতিয়া মানুহক ক'ব জয় জয় ৰঘুকুল যেতিয়া কয় সেইখিনিৰ পৰাহে অভিনয় আৰু হস্তৰ প্ৰয়োগটো হৈছে বাকী নথকা অৰ্থ নোহোৱা কোনো বস্তুৱেই নাই আৰু এইখিনিতো ছাত্ৰ ছাত্ৰীসকলে ষ্টাডি কৰিব লাগে যে ঘোষা বাইতখন যোনখন আছে যোনটো নেদেখুৱায় ইমান এটা তত্ত্বমূলক বস্তু বাহিৰত নেদেখুৱায় তাৰ নিশ্চয় কিছুমান কাৰণ আছে সেইটোৱে আৰু যোনটো তেখেতে ক'লে যে ওজাপালিটো আমাৰ এসময়ত বিয়া মানে বিষ্ণু পূজা যিটো হৈছিলে সেইটো এতিয়া যোনটো নৱবৈষ্ণৱ বুলি সেইকাৰণে কৰে সেইটো অলপ বেলেগ আছিলে তাৰ ধাৰাটোৱে বেলেগ আছিলে সেইটো কথাকাৰ ট্ৰেডিশ্যন যোনটো কথা কয় এটা কয় যোনটো কথাকাৰ ট্ৰেডিশ্যন পাণ্ডৱানী য'ত এটা ঘটনা কয় সেই বস্তুটোৱেই গুৰুজনাই আমাৰ অসমত অকণমান বেলেগকৈ হ'ল আৰু গুৰুজনাই সেই বস্তুটো ল'লে বক্তৃতাটো অধ্যয়ন পুষ্ট বক্তৃতাটো মই ভাল পাইছোঁ অধ্যয়ন পুষ্ট বক্তৃতাটো মই ভাল পাইছোঁ কিন্তু এটা শব্দৰ প্ৰয়োগটো মোৰ কাণত বাজি যায় বাৰে বাৰে সেই শব্দটো কি জানেনে জোনে এই শব্দটো ব্যৱহাৰ নকৰিলে ভাল নেকি জোনে বুলি কোৱাটো মই আগতেই কৈছোঁ আমি জোনে শব্দটো ব্যৱহাৰ নকৰা নহয় কিয়নো মই অসমীয়া ছোৱালী কিন্তু মই কৈছোঁ যে মোৰ যোনটো লেকচাৰ সেইটোত মোক আগতেও প্ৰাঞ্জল শইকীয়াই এবাৰ কৈছিলে যে জোনে বুলি নক'ব নহয় জোনে শব্দটো ব্যৱহাৰ হয় অসমীয়া নহয় মই নহয় বুলি কয় কিন্তু মানে লিখিত ভাষাত নহয় আৰু ইয়াত মই একচুৱেলি লিটাৰেচাৰ প্ৰেজেণ্ট কৰা নাই সেইকাৰণে নাই সেইটো নহয় যদি ইমান ধুনীয়া বক্তৃতাটো লিটাৰেচাৰ প্ৰেজেণ্ট নহ'ব বুলি ক'লে নহ'ব সেইটো নহ'ব জোনে মই আগতেই কৈছোঁ যে এতিয়া মোৰ বেকগ্ৰাউণ্ডটো ক'ব লাগিব মই অসমীয়া নিজেই শিকা মই কথিত অসমীয়াহে শিকিছোঁ কিয়নো মই সৰুৰ পৰা হিন্দী আৰু ইংলিছতে ডাঙৰ হোৱা আৰু যোনটো মই অসমীয়া এতিয়া যোনটো যিটো হ'ব লাগে যিটো মই অসমীয়া যিটো অসমীয়া মই শিকিছোঁ সেইটো মই অ আ ক খ পৰা মই নিজেই শিকিছোঁ এনেকুৱা বহুত শব্দ যেনেকৈ
যোৱাকালি অহাকালি এইটো গ্ৰেট মিষ্টেক অহাকালি যোৱাকালি কেতিয়াও নহয় কালি আৰু কাইলৈ এতিয়া সেইটো মোৰ কিন্তু আমাৰ কথিত চলি যায় এই যোৱাকালি আহিলোঁ দেই কাইলৈ যাম অহাকালি যাম এইটো কিন্তু So এনেকুৱা আচলতে আৰু এটা কথা আছে ৰাজু চৰি টু ইণ্টাৰাপ্ট ইউ অকণমান আপাৰ আছামত যিটো বা হেৰি যেনেকৈ ঠায়ে ঠায়ে বিশেষে আমাৰ আপাৰ আছামত যোনে চলে কিন্তু দেই আমিও এতিয়া সৰুৰ মোৰ পৰা লগৰ ছোৱালী ইয়াত বহি নহয় আছে নহয় যোনে চলে নেদেখা নহয় কোনো লিখোতে দিলে লিখিত নহয় কিন্তু লিখোতে আচলতে সেইটো লিখিত কওঁতে নহয়। কওঁতে মই এটা এতিয়া- হেবিট হৈ এতিয়া যায় মোৰ সৈতে কথা পাতিলে যোনে বুলি ক'লে মই একো নকওঁ কিন্তু ইমান এটা সুন্দৰ বক্তৃতাৰ মাজত ইমান সুন্দৰ লিটাৰেচাৰ আছে তাত ইমান সুন্দৰ সংস্কৃত কৈছে ইমান সুন্দৰ মাজে মাজে মানে অসমীয়াটো কৈছে বাৰু ইংৰাজীও কৈছে ইমান ধুনীয়া তাৰ মাজত জোনাটো কেতিয়া ক'ব মই সেইটোকে কৈছোঁ মোৰ লগৰ ছোৱালী ইয়াত বহি আছে ক্লাছ 6ৰ পৰা পঢ়া মই সৰুৰ পৰা অসমীয়া স্কুলত কেতিয়াও পঢ়াই নাই অসমীয়া মই অ আ ক খৰ পৰা নিজেই শিকা কমপ্লিটলি মই নিজেই শিকা সেইকাৰণে ঘৰত যোনটো কথা পাতি থাকে মই সেইটোৱেই কওঁ মা দেউতাক সুধিব লাগিব কিয় মোক যোনে বুলি নকয় যিটো বুলি শিকোৱা নাছিল বাইদেউৰ যিটো প্ৰব্লেম সেইটো মোৰো একেই প্ৰব্লেম কাৰণ মই যেতিয়া প্ৰথম 2008ত গুৱাহাটী আহোঁ মোক প্ৰদীপ দাই খুব বাৰে বাৰে মোক টকে ৰাজু তুমি এইটো শব্দ নক'বা দেই এইটো ষ্টেজত নক'বা তুমি কিয় এনেকুৱা মাজে মাজে হিন্দী সোমাই যায় মাজে তোমাৰ শব্দবিলাক মই তাৰপিছত খুব কেয়াৰফুল হ'লোঁ আৰু এইটো ডাঙৰ কথা কাৰণ ময়ো সৰুৰ পৰা হিন্দী ইংলিছে পঢ়া মোৰ জন্ম হায়দৰাবাদত জন্ম দেহৰাদুনত পঢ়িছোঁ হায়দৰাবাদত অসমত থাকি আকৌ লক্ষ্ণৌ গুচি গ'লোঁ তো অসমত মই খুব 10-12 বছৰ অসমত আছোঁ আৰু ময়ো অসমীয়া ক খ গ ঘ মই নিজে ঘৰত শিকা টিউশ্যন দিছোঁ টিউশ্যন লৈ শিকা ঘৰত মই অসমীয়া স্কুলত পঢ়া নাই কেতিয়াও চ' মোৰো সেই একেই সমস্যা বাইদেউৰ যিটো সমস্যা হৈছে কিন্তু মই গুৱাহাটী যেতিয়া আহিলোঁ 2008 চনত মই খুব কেয়াৰফুল হ'লোঁ যে নহয় যেতিয়া ষ্টেজত কিবা এটা ক'ম খুব কেয়াৰফুলি ক'ব লাগিব যে শব্দবিলাক যাতে ভুল নকৰোঁ আৰু বাইদেউ যিটো বম্বেত থাকে সমস্যা হয় বাহিৰত থাকিলে বহুত সমস্যা কাৰণ বাহিৰত লেংগুৱেজটো অসমীয়া ইমান চৰ্চা নহয় সদায় হিন্দী বা ইংলিছতে পাতিবলগীয়া হয় তো সেইকাৰণে আৰু যিটো যোনে শব্দটো চৰ্চা হৈছে এতিয়া চাওক মই দিনটোত 5টা লেংগুৱেজ কওঁ ইংলিছ তামিল হিন্দী বেংগলী গোটেই দিনটোত কিন্তু মোৰ কাম কৰা মানুহকেইজনী বেংগলী ঘৰত কাম কৰা মোৰ হাজবেণ্ড হ'ল তামিলিয়ান মই ফ্লুৱেণ্টলি তামিল ক'ব পাৰোঁ আৰু মোৰ নিজৰ ভাষাটো অসমীয়া আৰু মোৰ ল'ৰা ছোৱালীৰ লগত ইংলিছত পাতোঁ এতিয়া তাৰ সেই ভাষাৰ বেমেজালিৰ মাজত মোক ৰঞ্জনে তথাপিতো ভালকৈ মেইনটেইন ৰাখিছে আপুনি ভালকৈ মেইনটেইন ৰাখিছে ৰঞ্জনে মোক আৰম্ভতে কৈছে যে বাইদেউ আপুনি অসমীয়াৰ কাৰণে আকৌ আগতেই কৈ দিব দেই কিয়নো মোক যোৱাবাৰ প্ৰাঞ্জলৈকে কৈছে যোনে শব্দটো আপুনি কিয় ক'লে কিন্তু মোৰ পইণ্টটো হ'ল এই সৰু পিকচাৰখন নাচাই অকণমান ডাঙৰ পিকচাৰখন চাওক না পিকচাৰ আমি বাকী হে আৰু কাৰোবাৰ কিবা জানিবলগীয়া হয় হয় নাই নাই ক'ৰবাত ভাষান্তৰ থাকিব পাৰে ডাঙৰ কথা নহয় সেইটো কিয় মাটি খালি ওৰে গোপাল নাই নাই ভাষান্তৰ এইটো মানে পাঠান্তৰ থাকিব পাৰে পাঠান্তৰ বহুতত আছে মানে আৰু কিয় যিটো অৰ্থগত কোনো পাৰ্থক্য নাই নিশ্চয় কিয় আৰু কেন শব্দটো আমি যদি চাওঁ যে আমি বৰগীততে হওক আমি কিছুমান বেংগলী বা হিন্দী আছে ব্ৰজাৱলী মানে আছে গতিকে আমি আচলতে কি হয় মই কথা কৈছোঁ আমি ওজাপালিত মানে খুব একচুৱেলি বেংগলী বহুত ভাষা আছিলে কিন্তু সেইখিনি আমি অধ্যাপকসকলৰ লগত বহুত পুৰণা অসমীয়া কৰিছোঁ কিন্তু সেইটো কথা ক'লোঁ কাৰণ যিখিনি ধুৰাবিলাকত আচলতে আমাৰতো বৰগীততো আছে ডাকে বুলি আছে এটা বৰগীতত ডাকে শব্দটো আছেতো আমি বেংগলী শব্দ আৰু চাথে বুলি তেনেকুৱা শব্দ আছে অঁ আছে অঁ নহয় ডাকে শব্দটোতো আমাৰ নহয় নেকি ডাকে কিন্তু হ'লেও কিন্তু আমাৰ মাজত কিন্তু সেই প্ৰচলিত নহয় আমি বেংগলী সম্প্ৰদায়ৰ মাজত গম পাইছোঁ যে তোমাকে ডাকে এনেকৈ বুলি কৈছে কিন্তু আমাৰ ইয়াত আগত আছিল কিন্তু এতিয়া নহয় আৰু যিটো অৰ্থ মানে সেই অৰ্থটোৰ অৰ্থটো একেই হয় সেই আমি মানে কিয় মাটি খালি বুলি আমি তেনেকৈ মানে এইটো ঠিক আছে অতুলক সুন্দৰ এটা প্ৰশ্ন কৰিছে বাৰু সেইটো আচলতে পাঠান্তৰ থাকে বহুত সময়ত চেঞ্জ থাকে সেইটো বাৰু আৰু কিছুমান এতিয়া ব্যৱহাৰ মিঠাই মিঠাই শব্দটো বৰগীতত ব্যৱহাৰ কৰা আছে মিঠাই মাধৱদেৱে ব্যৱহাৰ কৰি থৈ গৈছে মিঠাই শব্দটো দোকানী বৰগীতত ব্যৱহাৰ কৰি থৈছে
গতিকে সেই পাঠানটোৰ বহুত আছে আৰু এই নভবা নিশ্চিন্তা শব্দ কিছুমান শংকৰদেৱ মাধৱদেৱে ব্যৱহাৰ কৰি থৈ গৈছে আমি নাভাবোঁ কোনো আহিব নেকি যে মিঠাইটো বৰগীতত আছে বেংগলী নহয় ইভেন আৰবিক শব্দ যেনেকৈ চাহেব চাহেবটো একচুৱেলি এটা সেইবোৰ আমাৰ ব্ৰজাৱলীত সোমাইছে কি ক'লে নফৰ আছে সেইবিলাক তেনেকুৱা পাঠান্তৰ অসংখ্য আছে অসংখ্য পাঠান্তৰ আছে আচলতে সময়ৰ মানে সেই সময়টো ইনফ্লুৱেঞ্চ আচলতে সেই সময়ত মোগল ৰাজ আছিল তেওঁলোকৰ ডমিনেটিং আছিলে হয়তো চাগে বহুত তেনেকুৱা ইনফ্লুৱেঞ্চ আৰু ইভেন হিন্দী আজিৰ তাৰিখত যি আমি হিন্দী কওঁ সেই হিন্দীটো শুদ্ধ হিন্দী হৈ থকা নাই তাত বহুত উৰ্দু ইনফ্লুৱেঞ্চ আহিছে উৰ্দু শব্দ বহুত সোমাইছে সেইটো কাৰণে শব্দটো লেংগুৱেজটো অলপ বেলেগ ধৰণৰ হৈ গৈছে আমি যদি শুদ্ধ হিন্দী ক'বলৈ যাওঁ হয়তো চাগে বহুতে বুজি নাপাব বা বহুতে ভাল নাপাব তো সেইকাৰণে গতিকে ভাষাৰ বহুত ইনফ্লুৱেঞ্চ বহুত থাকে ৱৰ্ডত সোমাই আহি পৰে ঠিক তেনেকৈ অসমীয়া ভাষাত এতিয়া কিমান যে হিন্দী শব্দ সোমাইছে তাকনো ঠিক নাই আমি ডেইলি কথা পাতি আছোঁ ভাষা সোমাই গৈছে আৰু কেতিয়াবা এনেকুৱাও হয় বুজিছা ভুল শব্দ এটা ব্যৱহাৰ কৰি পাছত সেইটোকে শুদ্ধ বুলি আমি ধৰিবলৈ লয় তেনেকুৱা এটা উদাহৰণ আছে সেইটো ডক্টৰ নায়ক ছাৰে দেখিছিল এটা কথা যে ভুলটো জানিও ভুলটোকে দেখি আছোঁ তাৰমানে ৰামধেনু এখন মেগাজিন ওলাইছিলে ৰামধেনু তাইও সম্পাদক নায়ক ছাৰেও সম্পাদক ৰামধেনু শব্দটো ভুল নহয় ৰামধনুহে ধেনু মানে গৰুহে শব্দটো ৰামধনু কিন্তু ভুল হৈ গ'ল ৰামধেনু লিখিলে আৰু জানি শুনি পেলাই এস্থেটিকেলি শুনিবলৈ ভাল লাগিলে ৰামধেনু কৈ পেলাই তেনেকুৱা কথা কিছুমান আছে বুজিছা নাই আছে কথা কিছুমান এটা একচেপ্টেঞ্চ হৈ যায় পিছৰ বোলে এইটোকে একচেপ্ট কৰে মানুহে সদায় हाँ हाँ दीदी कुछ बोलना चाहती है श्रुति जी कुछ अपना विचार रखना चाहती है श्रुति जी ऐसे है तो मणिपुरी डांसर लेकिन अभी दो हमारे असम के स्कॉलर दो लड़कियां एक डिम्पल और एक कृष्णा दोनों ने पीएचडी किया सत्रिया डांस में दीदी के अंडर में विश्व भारती यूनिवर्सिटी से तो सत्रिया वो गाइड थी दीदी और सत्रिया के ऊपर काफ़ी मुझे लगता है स्टडी हो गया होगा उन दोनों के साथ बैठे No, I'm learning again and especially this time I really thank you that I can come here. Actually, the local usages I have always found is so important. And, when such creators like Sankaradeva or Madhavadeva, when they started creating, I don't think at any point they really thought of the Shastras, or like the Natya Shastra especially. We have inherited that. And standing on that, they started creating. And that is where I think the confusion becomes, whether in Gayan Bayan we are using the hastas, in what way, or whether at all there is any meaning to it or not, whether that hasta is used for the beauty of that thing. You see, at that point, they would never, think of that. It just comes spontaneously in the creators. What happens? The problem happens with us, the scholars, the researchers, who try and put and bring, the old texts, the, Natya Shastra, and then the Abhinay Darpan and something, ki concept, kisi ke paas, meaning, where is it nearer to? And that is the troublesome thing. This is what I have also felt for Manipuri. Because we also started, this was a thing which started in the 70s and 80s with all the gurus, trying to, the tendency to connect it to the mainstream Indian culture. But this Northeast India is completely different. It has a varied culture. Yes, it stands on the mainstream Indian culture. But a beautiful and a different, art has come up. A different culture has come up. Where it is, I have always felt it's become very, very difficult to, categorize it. It's a very good academic exercise, no doubt about it, to see where our roots are. But the leaves, the flowers, you can never, connect to the actual root, the actual juice of that root of the Indian culture,
with what has flowered in Assam or in Manipur. This is what I have Right, always feel. So beautiful. Actually, the main problem is postmortem. Yeah, that is very difficult. So when If you're going it to anything- postmortem, yes. everything will be difficult. Yes, if anything happens to me and I go for postmortem, nobody will understand that is Shruti or someone else. Someone else. Once you get that. and in everywhere, in the music also, That's why you in were the saying same classical music also, that same problem. what do we say about Kainba? And it is music, it is instrument, it is movements, and everything is there. You see, so that is where. So I think now around 2 o'clock, yeah. So we have to conclude this session here. কাইলৈ আমি আকৌ লগ পাম কাইলৈ আমাৰ আৰু তিনিগৰাকী বক্তা আহিব সৰোজা বৈদ্যনাথন দিল্লীৰ পৰা তেখেতে আমাক বক্তব্য ৰাখিব আৰু দুগৰাকী বক্তা আহিব আজিলৈ আমি সো থ্যাংক ইউ ভেরি মাচ भगत जी प्रतीक्षा जी एंड मोहिकांत दा आप सभी का बहुत बहुत धन्यवाद देते हैं और अभी खाने का व्यवस्था किया हुआ है प्लीज़ खाना खा के जाइए और फिर शाम को मिलते हैं 5 बजे कलाक्षेत्र में आज फिर असम के कई कलाकार आएंगे यंग एंड सीनियर डांसर्स अपने परफॉर्मेंस रखेंगे आप सभी को स्वागत करते हैं थैंक यू